দৰে নেওচিব ইছৰোৱে সেই বিষয়ে কিছু আপোনালোকক জনাবলৈ আহিছো আপোনালোকৰ সন্মুখলৈ পাৰ্থ হয় 2019 চনৰ 7 ছেপ্টেম্বৰৰ মাজনিশা চন্দ্ৰযান 2 সেই যি অভিলাষী মিছন আছিলে ইছৰোৰ সামান্য কিছু বিজুতিৰ বাবে স্তব্ধ হৈ পৰিছিল সেই সপোন ক্ৰেশ লেণ্ডিং হৈছিল যি সপোন আধৰুৱা হৈছিল আৰু সেই আধৰুৱা সপোন এতিয়া চন্দ্ৰযান 3 জৰিয়তে পূৰণ কৰিবলৈ গৈ আছে ইছৰোৱে জয়ন্ত হয় আমিও সাজু হৈছো আৰু আজিৰ পৰা বিশেষ সম্প্ৰচাৰ আৰম্ভ কৰিম আমাৰ সৈতে সংযুক্ত হৈ থাকিব বিভিন্ন ফিল্ডৰ বিশেষকৈ এষ্ট্ৰফিজিক্স আৰু স্পেচ সায়েন্সৰ বিশেষজ্ঞসকল আৰু তেওঁলোকে সবিস্তাৰে চন্দ্ৰযান 1 চন্দ্ৰযান 2 চন্দ্ৰযান 3 আৰু পৃথিৱীৰ বিভিন্ন বিশ্বৰ এনেসমূহ যান আৰু অভিযানৰ বিষয়ে সবিস্তাৰে তেওঁলোকে বৰ্ণনা কৰিব আমিও কিছু প্ৰস্তুতি চলাই আছো আজি কিছুদিন ধৰি মোৰ সতীৰ্থসকলে চন্দ্ৰযান কেইখনৰ বিষয়ে সবিস্তাৰ ইউটিউব হেণ্ডেলত আপোনালোকক জনাই আছে আপোনালোকক জনাবলৈ চেষ্টা কৰি আছে আৰু জয়ন্ত ইতিমধ্যে আপুনি প্ৰত্যাহ্বানৰ কথা ক'লে এই মুহূৰ্ততে সকলোকৈ ডাঙৰ প্ৰত্যাহ্বান কাৰণ আমি দেখিলো লুনাৰ 25 ৰাছিয়াৰ যিখন স্পেচ ক্ৰাফ্ট চন্দ্ৰলৈ যিখন প্ৰেৰণ কৰিছিল যান সেই যানখন সফল নহল দেওবাৰে ক্ৰেশ লেণ্ড কৰিলে যদিও যোৱা মই যদি ভুল কৰা নাই জয়ন্ত আগষ্টৰ 11 তাৰিখে প্ৰেৰণ কৰিছিল আৰু তেওঁলোকে 10-11 দিনৰ এক সময়সীমা বান্ধি লৈছিলে আৰু সেই সময়সীমাৰ ভিতৰত যেহেতু শক্তিশালী ইঞ্জিন সংস্থাপিত কৰা হৈছিল কম সময়ৰ ভিতৰত চন্দ্ৰত অৱতৰণ কৰাৰ তেওঁলোক প্লেনিং আছিলে 21 আগষ্টত তেওঁলোকে টাৰ্গেট লৈছিলে 21 আগষ্টৰ টাৰ্গেট লৈছিলে কিন্তু ক্ৰেশ লেণ্ড কৰিলে আৰু ইয়াৰ প্ৰায় এটা কথা প্ৰতীয়মান হয় এই মুহূৰ্তটো যথেষ্ট প্ৰত্যাহ্বানমূলক এই মুহূৰ্তটোৰ প্ৰতিটো ক্ষণেই মেনিউভাৰ কৰিব লাগিব যথেষ্টৰে সূক্ষ্মতাৰে যাতে আমাৰ যিখন যান সেইখন জানো সফট লেণ্ডিং কৰে প্ৰত্যাহ্বান বুলি ক'লে পাৰ্থ ডি বুষ্টিং প্ৰক্ৰিয়া ইতিমধ্যে গতিবেগ হ্ৰাস কৰা কৌশল এটাৰ পিছত আনটো কঠিন প্ৰত্যাহ্বান ইছৰোৱে সফলতাৰে পাৰ কৰিছে এতিয়া অন্তিম ডি বুষ্টিং প্ৰক্ৰিয়া য'ত এতিয়া 25 কিলোমিটাৰ কক্ষপথত আছে চন্দ্ৰৰ পৰা মাত্ৰ 25 কিলোমিটাৰ নিলগত আছে লেণ্ডাৰ বিক্ৰম গতিকে তেনেস্থলত এই যি ডি বুষ্টিং প্ৰক্ৰিয়া গতিবেগ হ্ৰাস কৰা কৌশল 2 কিলোমিটাৰলৈ হ্ৰাস কৰা হ'ব তাৰ পিছত গতিবেগ শূন্য কৰা হ'ব আৰু তাৰ পিছতে সফট লেণ্ডিং কৰা হ'ব গতিকে এই প্ৰত্যাহ্বান কেনেকুৱা ধৰণৰ হ'ব পাৰে যথেষ্ট প্ৰত্যাহ্বান আছে বিশেষকৈ আমি লুনাৰ 25ৰ কথা কৈছিলোঁ ৰাছিয়াৰ কথা কৈ আছিলোঁ মই যদি জয়ন্ত কিছু সময় বুৰঞ্জীৰ কথা ক'বলৈ যাওঁ ইতিহাসলে মহাকাশলৈ যান প্ৰেৰণ কৰাৰ যি ইতিহাস সেই ইতিহাসৰ কথা ক'বলৈ কওঁ জয়ন্ত এতিয়ালৈ কিন্তু 50 বা 51% তেনে অভিযান সফল হৈছে প্ৰায় 40-42খন যান চন্দ্ৰলৈ প্ৰেৰণ কৰা হ'ল তাৰে 20-21খনে সফট লেণ্ডিং কৰিবলৈ সক্ষম হৈছে আৰু ইয়াৰে 6খনত মানৱ পঠিওৱা হৈছিল প্ৰথমটো আমি সকলোৱে জানো 1969 চনত আমেৰিকাই প্ৰেৰণ কৰিছিল জন ব্যক্তি গৈছিল নেইল আৰ্মষ্ট্ৰং আৰু এপোলো 11 গৈছিল সফলভাৱে মানৱে লেণ্ড কৰিছিল এজন ব্যক্তিয়ে লেণ্ড কৰিছিল আৰু তিনিজন ব্যক্তিক প্ৰেৰণ কৰা হৈছিল যানখনৰ ভিতৰত আৰু এই যি চন্দ্ৰলৈ অভিযান সেই অভিযান তীব্ৰতৰ হৈছিল 76ৰ পৰা 1966 চনৰ পৰা 76 চনৰ ভিতৰত মূলত দুখন দেশ ৰাছিয়া আৰু তেতিয়া USSR সোভিয়েট ৰাছিয়া আৰু আমেৰিকা সোভিয়েট ইউনিয়ন আৰু আমেৰিকা মাৰ্কিন যুক্তৰাষ্ট্ৰ এই দুখন দেশৰ মাজত কিছু স্বাগতম জনাইছো হে মহেন্দ্ৰ ক্ষণৰ সাক্ষী হ'বলৈ এতিয়া অধীৰ আগ্ৰহেৰে অধীৰ অপেক্ষাৰে ৰৈ আছে কোটি কোটি দেশবাসী যেতিয়া চন্দ্ৰযান 3ৰ গোটেই মিছনৰ বিক্ৰম লেণ্ডাৰ সফলতাৰে অৱতৰণ কৰিব 6:04 অৱতৰণ কৰাৰ কথা কিন্তু তাৰ পূৰ্বৰ গোটেইখিনি পৰিৱেশ কেনেকুৱা থাকিব বা কি ধৰণৰ ফেক্টৰছবিলাকে ইয়াক ক্ৰিয়া কৰাত সহায় কৰিব বা কি ধৰণৰ প্ৰত্যাহ্বান থাকিব পাৰে এই গোটেইখিনি কথা আমি পাতিম আমি যেহেতু ইতিমধ্যে কৈ গৈছো যে ষ্টুডিঅ'ত আমাৰ সৈতে বিশেষজ্ঞসকল আছে আমাৰ সৈতে পোনপটীয়া সম্প্ৰচাৰতো বিশেষজ্ঞ কেইবাগৰাকীও সংযুক্ত হৈ আছে পোনপটীয়াকৈ আহিছো আমাৰ সিনিয়ৰ এছ'চিয়েট এডিটৰ পাৰ্থজ্যোতি বৰাৰ ওচৰলৈ পাৰ্থ ধন্যবাদ গীতাশ্ৰী সেই মহেন্দ্ৰ খণ্ডটোত আমি উপনীত হ'ম কিছু সময়ৰ পাছত এতিয়া সময় হৈছে 5:07-8 আৰু 6:04 যিখন বিক্ৰম সেই বিক্ৰমখনে অৱতৰণ কৰিব মসৃণভাৱে অৱতৰণ কৰিব চন্দ্ৰ পৃষ্ঠত আৰু 5:20 পৰা যি পোনপটীয়া সম্প্ৰচাৰ সেই পোনপটীয়া সম্প্ৰচাৰ আৰম্ভ হ'ব আৰু যিটো টিপা বেংগলোৰৰ যি কক্ষৰ পৰা যি গৱেষণা কেন্দ্ৰৰ পৰা যি টিপা মাৰিব সেই একেটা টিপাতে তাৰ পিছৰখিনি স্বয়ংক্ৰিয়ভাৱে পৰিচালিত হ'ব আৰু বিক্ৰমখনে স্বয়ংক্ৰিয়ভাৱে লেণ্ড কৰিব অৱতৰণ কৰিব চন্দ্ৰ পৃষ্ঠত সকলো ঠিকে থাকে গ'লে বিশ্বত ইতিহাসৰ সৃষ্টি কৰিব ভাৰতবৰ্ষই আমি আলোচনা কৰিম আমাৰ সৈতে ষ্টুডিঅ'ত সংযুক্ত হৈ আছে উপস্থিত আছে প্ৰফেছৰ মাধুৰ্য প্ৰসাদ বৰা ডিপাৰ্টমেণ্ট অফ ফিজিক্স গুৱাহাটী বিশ্ববিদ্যালয় পদাৰ্থ বিজ্ঞান বিভাগ গুৱাহাটী বিশ্ববিদ্যালয় আমাৰ সৈতে ষ্টুডিঅ'ত উপস্থিত আছে চয়নিকা শৰ্মা গৱেষক ছাত্ৰী গুৱাহাটী বিশ্ববিদ্যালয় আৰু আমাৰ সৈতে ফ্ৰান্সৰ পৰা সংযুক্ত হৈ আছে ডক্টৰ প্ৰিয়ংকা ৰাজ কাকতি মহাকাশ বিজ্ঞানী জুমত আমাৰ সৈতে সংযুক্ত হৈ আছে আমি তিনিৰ সৈতে কথা পাতিম গীতাশ্ৰী আপুনিও সংযুক্ত হ'ব পাৰিব এই আলোচনাত
অনুৰোধ জনাওঁ আপুনি সংযুক্ত হওক মই পোনে মাধুৰ্য প্ৰসাদ বৰা আপোনাৰ ওচৰলৈ যাম প্ৰথমতে সুধিম এগৰাকী পদাৰ্থ বিজ্ঞানৰ ছাত্ৰ গৱেষক আৰু শিক্ষক হিচাপে এই মুহূৰ্তত আপোনাৰ অনুভূতি কেনেকুৱা কিমান আশাবাদী কাৰণ আমি সেই খণ্ডটোত উপনীত হ'বলৈ আৰু বেছি সময় নাই অনুভূতি ৰোমাঞ্চক এক ভাষাত ক'বলৈ গ'লে মই নিজেই বহুত এক্সাইটেড আৰু অতি উদ্বিগ্নতাৰে বাট চাই আছোঁ সফল হওক সেইটো ভগৱানৰ ওচৰত কামনা সাধাৰণ হাজাৰ বিজ্ঞানী হ'লেও ভগৱানৰ নামটো আহিবই এই সময়ত নিজৰ বিশ্বাস অনুসৰি দেখা পাইছোঁ আমি অলৰেডি টিভিত দেখুৱাইছে তেখেতে আৰু এতিয়া এইটোৱেই ভাবোঁ যে এইটো এটা যুগান্তকাৰী পদক্ষেপ আৰু বিশেষকৈ ৰাছিয়াৰ লুনাৰ বিফল হোৱাৰ পাছত আমি এটা কথা গম পাইছোঁ যে এই যিটো প্ৰযুক্তি এই প্ৰযুক্তিটোৰ সম্পূৰ্ণৰূপে আয়ত্তকৰণ এতিয়াও কোনো কৰিব পৰা নাই বা কৰিব পাৰিলেও কিছুমান এতিয়াও তাত শিকিবলৈ বাকী কিন্তু সোমনাথ বা অন্যান্য মুৰব্বী ইছৰৰ মুৰব্বী মহাকাশ প্ৰতিষ্ঠানৰ মুৰব্বীসকলৰ অন্যান্য যিসকল বিজ্ঞানী জড়িত হৈ যায় তেওঁলোকে ইমান আত্মবিশ্বাস কেনেকৈ প্ৰকাশ কৰিব পাৰিছে কাৰণ তেওঁলোকে আগৰ যিটো চন্দ্ৰযান 2ৰ যিটো বিফলতাৰ কাৰণ সেই বিফলতাৰ কাৰণ তেওঁলোকে বাছি উলিয়াইছে যদিও সেই বস্তুটো যথেষ্ট কমপ্লেক্স সাইন্টিফিক এনালাইসিসটো তেওঁলোকে বাছি উলিয়াইছে আৰু বাছি উলিয়াই এইবাৰ তেওঁলোকে ইমানখিনি বিকল্পৰ ব্যৱস্থাৰ সৃষ্টি কৰিছে তাতে যেটো আমি ইংৰাজী ৰিডান্ডেন্সি বুলি কওঁ সেই বিকল্প ব্যৱস্থাৰ কাৰণে তেওঁলোক অতিশয় দৃঢ় যে কিবা নহয় কিবা এটা ফেইল হলেও বা কিবা গণ্ডগোল হলেও বিক্ৰমে যাতে ল্যান্ড কৰিব পাৰিব অৰ্থাৎ 1 নম্বৰ প্ৰণালীটো যদি বিফল হয় 2 নম্বৰ প্ৰণালীটো স্থান ল'ব এটা টুকা প্ৰস্তুত কৰি আনিছিলো গীতাশ্ৰী মই যি ৰিডান্ডেন্সিৰ কথা বৰা ডাঙৰীয়ে কৈছে বহুকেইটা ৰিডান্ডেন্সি এইবাৰ প্ৰস্তুত কৰা হৈছে আৰু বিশেষকৈ যি শিক্ষা লাভ কৰিলে বিজ্ঞানীসকলে চন্দ্ৰযান 2ৰ বিফলতাৰ পিছত তাৰ পিছত অভিনৱ ৰূপত নতুনকৈ চন্দ্ৰযান 3 খন চন্দ্ৰযান 3 খন প্ৰস্তুত কৰা হৈছে বিশেষকৈ বিক্ৰমৰ ক্ষেত্ৰত যি হেঁচা নিয়ন্ত্ৰণ কৰাৰ ক্ষমতা বেছি বিক্ৰমত দুটাকৈ কেমেৰা সংলগ্ন কৰা হৈছে লেজাৰ ডপলাৰ ভেলোচিমিটাৰ আছে যি তিনিটা দিশত গতিবেগ নিয়ন্ত্ৰণ কৰিব পাৰে 4টা ইঞ্জিন আছে যোৱাবাৰ 5টা আছিল এবাৰ 4টা ইঞ্জিন দিয়া হৈছে ইঞ্জিন কিটা শক্তিশালী যেটো থ্ৰাষ্ট পাৱাৰ সেই থ্ৰাষ্ট পাৱাৰটো বেছি যি কিডাল খুঁটি ইংৰাজীত লেগ বুলি কোৱা হৈছে 4ডাল খুঁটি সেই খুঁটি কিডাল শক্তিশালী কৰা হৈছে হাই কেপাসিটি সোলাৰ পেনেল বেটাৰি লগোৱা হৈছে আৰু লেণ্ডাৰে যেতিয়া অৱতৰণ কৰিব ভাৰতবৰ্ষৰ যি ৰিসিভিং ষ্টেচন বেংগালুৰুৰ সেই ষ্টেচনলৈ পুনপটীয়াকৈ তথ্য প্ৰেৰণ কৰিব পাৰিব সৈনিক আমাৰ সৈতে আছে আপুনি এগৰাকী গৱেষক ছাত্ৰী আপোনাৰ অনুভৱ কেনেকুৱা কি ফিল কৰিছে এই মুহূৰ্তত বা কি ক'ব বিচাৰিব হয় আসলতে আমাৰ যেটো এতিয়া চন্দ্ৰযান 3 মিশনটো মানে যেটো আমাৰ আজি হবলৈ গৈ আছে সো এটো মেইনলি হয় চন্দ্ৰযান 2ৰ এটা ফেইলাৰ বেসড মানে মডেল হয় সো ভালেখিনি মানে খুটিনাতি তেওঁলোকে বিজ্ঞানীসকলে তাত মানে এনালাইসিস কৰিছে তাক হেখিনি হিয়তে তেওঁলোকে যিমানখিনি পাৰে তাক মডিফাই কৰিব ট্ৰাই কৰিছে সো তেওঁলোকৰ যেটো আৰ্টিফিশিয়াল ইন্টেলিজেন্স বেস মডেল আছে তাক খুব ষ্ট্ৰং কৰিছে প্লাস বহুতখিনি তেওঁলোকে সম্পৰীক্ষাৰ যি ধৰণে আত্মবিশ্বাস প্ৰকাশ কৰিছে সম্পৰীক্ষাৰ অৱকাশ নাই এক্সপেৰিমেন্টৰ স্কোপ নাই যেনে লাগিছে সফল হ'বই হয় নহয় জানো যদি তেওঁলোকৰ যেটো মানে যিখিনি তেওঁলোকৰ আত্মবিশ্বাসটো চাবলৈ গলে বা যিখিনি এনালাইসিস আমি পঢ়িছো বা চাইছো তাৰ পৰা আমিও ক'ব পাৰো আত্মবিশ্বাসেৰে যে ই 99% সফল হ'বই তথাপি 1% এটা হয় মই মনত পৰিছে সৈনিকৰ কথা শুনি পেলাই মই সম্পৰীক্ষাৰ অৱকাশ নাই বুলি কৈছিলো যি ধৰণে আত্মবিশ্বাস তেওঁলোকে দেখুৱাইছে হয় তাৰমানে অলপ দিনৰ আগতে আপোনালোকে মন কৰিব বস্তুটো হৈছে ইমান আমাৰ নিউজ মিডিয়াত অহা নাই কিন্তু ইছৰোৱে এটা পৰীক্ষা কৰিছিলে য'ত এটা ৰকেট ওপৰলৈ উৰাই পেলাই আকৌ তাক ঘূৰাই অনাৰ এটা আপোনাৰ মনত হয়তো পৰিব বা ইন্টাৰনেটত বিচাৰিলে আপোনালোকে পাব সেইটো পৰীক্ষাত তেওঁলোক সফল হৈছে পৃথিৱীতে যেনেকৈ ইলন মাস্কৰ যেটো ৰকেটটো তেওঁলোকে ৰিইউজেবল ৰকেট বুলি কয় ঘূৰি যোৱাৰ পাছত আকৌ সেইটো ঘূৰাই আনি পেলাই একে জেগাত তেওঁলোকে অৱতৰণ কৰাব পাৰে ইছৰোৱে তেনেকুৱা এটা পৰীক্ষাত মোৰ যদি ভুল হোৱা নাই তেতিয়াহ'লে মই দৃঢ়ভাৱে ক'ব নোৱাৰো কিন্তু তেওঁলোকে এটা পৰীক্ষাত সফল হৈছে সেইটো চন্দ্ৰযান 3 উৎক্ষেপণৰ আগৰ ঘটনা কিন্তু সেইটো গগনযানখনৰ সৈতে প্ৰযোজ্য নাই হলেও কিন্তু টেকনলজি একেখিনি গগনযান এতিয়া গগনযান যদি আমি সাপোজ ধৰিলো যে কাইলে গগনযান গৈ পেলাই চন্দ্ৰ পৃষ্ঠত অৱতৰণ কৰিবগে তেতিয়াহ'লে তাৰ চ্যালেঞ্জটো আমাৰ একেখিনি থাকিলে অকল লাগিব যে এতিয়া যদি 40 দিন যেটো লাগিছে আমাক তাত পাবলে আমি সেইটো 2-3 দিনত ক্ৰছ কৰিব লাগিব 2-3 দিনত ক্ৰছ কৰিব লাগিব তাৰ কাৰণে আমি শক্তিশালী ৰকেট লাগিব সেইটো এটা বেলেগ টেকনলজি কিন্তু চন্দ্ৰত অৱতৰণ কৰা যেটো টেকনলজি সেইটো খবৰ কাৰণে কি ইয়াত অকমান সৰু কথা এটা সুধিবলৈ বিচাৰিম এই যে আমি যে সফট ল্যান্ডিং কৰিছো যদিও বা সফট ল্যান্ডিংটো হেনেকুৱা সফট নহয় যে মানে একেবাৰে লাহেকৈ পৰিব সফট ল্যান্ডিং টাৰ্মটো
ইয়াত যেতিয়া আমি ধৰি লওঁ যেতিয়া আমি এষ্ট্ৰনট পঠিয়াম ভাৰতৰ পৰা পৰৱৰ্তী সময়ত চোৱাত আমি কেইটামান দিনৰ ভিতৰত আমি চাগে তেনেকুৱা এটা পৰিৱেশ আহিব আমি হয়তো বাতৰি তেনেকৈ আমি পঢ়িম যেতিয়া এষ্ট্ৰনট পঠিয়াম এইখিনি প্ৰক্ৰিয়াত অৰ্থাৎ এই আজিৰ ছফ্ট লেণ্ডিংটো এটা মাইলৰ খুঁটি হ'ব নেকি যে পৰৱৰ্তী আমাৰ স্পেচ মিছনসমূহৰ বাবে হয় মাইলৰ খুঁটি হ'ব এইটো কাৰণেই কাৰণ গোটেইখিনি অলপ দেৰি আগতে আমাৰ জিতেন গোস্বামী আগৰ চন্দ্ৰযান 1ৰ প্ৰিন্সিপাল সাইণ্টিষ্ট আমাৰ এই গুৱাহাটী বিশ্ববিদ্যালয়ৰ পদাৰ্থ বিজ্ঞান বিভাগৰ এলুমনিছ হয় তেওঁ কৈছে যে আমিও সকলোৱে জানো যে এই গোটেই যিখিনি প্ৰযুক্তিবিদ্যা ৰোভাৰৰ পৰা আদি কৰি লেণ্ডাৰৰ পৰা যিমান ইঞ্জিনিয়াৰিং যিমান প্ৰযুক্তিবিদ্যা যিমান আপোনাৰ প্ৰগ্ৰাম যিমান ছফ্টৱেৰ গোটেইখিনি আমাৰ নিজৰ গতিকে কাইলৈ যেতিয়া আজি এঘণ্টাও নাই ধৰক আৰু 48 মিনিটৰ পাছত যদি আমি যদি সাফল্যমণ্ডিত হওঁ তেতিয়াহ'লে আমি এইটো কথা আমি নদি ক'ব পাৰিম যে আমাৰ টেকন'লজি হেজ টেষ্টেড ইন টাইম হয় আপুনি জিতেন্দ্ৰনাথ গোস্বামীৰ কথা কৈছে তেওঁ কোৱা কথাকেইটা যদি মই কৈ দিওঁ তেওঁ যথেষ্ট উৎসাহিত মুন মিছনৰ কাৰণে কম ব্যয় সাপেক্ষে দেশীয় প্ৰযুক্তিৰে চন্দ্ৰযান 3ৰ অভিযান আৰম্ভ হৈছে আৰু প্ৰথমবাৰৰ কাৰণে দক্ষিণ গোলাৰ্ধত বহু ৰহস্য উদ্ঘাটন কৰিব তেওঁৰ মুখৰ কথা তেওঁ কৈছে সোণসহ বহুত দুৰ্মূল্য খনিজৰ সন্ধান দিব পানীৰ উপস্থিতি সহ চন্দ্ৰ জলবায়ু সন্দৰ্ভত নিশ্চিত হ'ব পৰা যাব আৰু আটাইতকৈ ডাঙৰ কথা ই মহাকাশ যাত্ৰাৰ এক নতুন দিগন্তৰ সূচনা কৰিব তেওঁ লগতে কৈছে সহাৰু কাছৰ দৌৰত সদায় সহা নিজিকিবও পাৰে হয় গোস্বামী ডাঙৰীয়াৰ এই উপলব্ধি আপুনি যেহেতু বিষয়টো উলিয়ালে তেওঁৰ উপলব্ধিটো জনালো আমি পৰৱৰ্তী সময়ত গোস্বামী ডাঙৰীয়াৰ সৈতে আজিয়ে যদি সংযুক্ত হ'বলৈ চেষ্টা কৰিম বৰ্তমান তেওঁ গুৱাহাটীতে আছে গতিকে গীতাশ্ৰী আৰু বেছি সময় নাই জুনবাই হৈছে এনে এক হয় ফ্ৰান্সৰ পৰা আমাৰ সৈতে ক্ষমা কৰিব ফ্ৰান্সৰ পৰা আমাৰ সৈতে সংযুক্ত হৈছে ডক্টৰ প্ৰিয়ংকা ৰাজ কাকতি শুনিছে মোক স্বাগতম জনাইছো আপোনাক শুনিছো হয় শুনিছো নমস্কাৰ আপোনাৰ উপলব্ধি জানিব বিচাৰিম আপুনি এগৰাকী মহাকাশ বিজ্ঞানী আৰ্টিষ্টও আপুনি এগৰাকী গতিকে আজি আপোনাৰ উপলব্ধি কেনেকুৱা আই এম ফিলিং ভেৰি প্ৰাউড মোৰ অসমৰ লগত বহুত লিংক আছে ইণ্ডিয়াৰ লগত বহুত লিংক আছে যদিও মই ফ্ৰান্সত থাকো আৰু আজিৰ দিনটো মোৰ কাৰণে মই বহুত প্ৰাউড ফিল কৰিছো অলৰেডি approaching the moon is a very very difficult task and already Chandrayaan is in lunar orbit right now so it's already a very big achievement soft landing is going to be an even bigger challenge because especially lunar south pole aziloge kuneo soft landing achieve koribo pora nai so if ISRO is successful it will be such a big moment for all of us we'll be all very proud ঐতিহাসিক এটা খন হ'ব ডক্টৰ কাকতি আপুনি ফ্ৰান্সৰ পৰা আমাৰ সৈতে সংযুক্ত হৈ আছে যদি এটা কম্পেৰিজন কৰো কাৰণ আজি যি চন্দ্ৰযান 3 খন প্ৰস্তুত কৰোতে নিৰ্মাণ কৰোতে ব্যয় হৈছিল 615 কোটি টকা কিন্তু পশ্চিমৰ দেশবোৰে ওয়েষ্টাৰ্ণ কান্ট্ৰিজবোৰে তেনে ধৰণৰ যান নিৰ্মাণ কৰোতে হাজাৰ হাজাৰ কোটি টকা ব্যয় কৰে কিন্তু আমাৰখন কষ্ট ইফেক্টিভ আৰু আমাৰখনে সময় লৈছে কাছৰ গতিত চন্দ্ৰলৈ গৈছে কিন্তু কাছৰ সেই সাধুটোত সফল হোৱা আমি দেখিছিলো গতিকে আমি আশাবাদী আজি সফল হ'বই আৰু যি এক আত্মবিশ্বাস কনফিডেন্স ইসৰো সাইন্টিষ্টে দেখুৱাইছে তাৰ পৰা প্ৰতিমান হৈছে আমি সফল হ'ম বুলি এটা যদি কম্পেৰিজন কৰো স্পেস সায়েন্স ফ্ৰান্স আৰু ইণ্ডিয়াৰ আপুনি কেনেদৰে বিশ্লেষণ কৰিব এনালাইজ কৰিব Actually, it's a very interesting story. France and India's space agencies, they were established at roughly the same time. You know, Vikram Sarabhai, he was a friend of Jacques Blameau. He was the one who who started the French space agency. I would take up a collaboration to both Solias. Actually, a lot of like a Trishna mission recently for mapping, weather-related systems. That was an Indo-French collaboration. So, collaboration both as and if you want to compare, of course, dynamics are very different. You know, France has a different economic background, right. and India is a developing country. এতিয়ালৈকে চন্দ্ৰলৈ সফট ল্যান্ডিংৰ এফৰ্ট বা প্ৰয়াস কৰা নাই নহয় জানো because France are actually that is a big difference. France or নিজৰ space agency, they don't have interplanetary missions like that. Usually European Space Agency through a pathay bostu European Space Agency আজিলৈকে সফট ল্যান্ডিং তেনেকে attempt কৰা নাই সফট ল্যান্ডিং তেনেকে attempt কৰা নাই মই ডক্টৰ প্ৰিয়ংকা really has taken the initiative to go and আপোনাক ৰখাব লাগিব গীতাশ্ৰী ৰাজু সাগৰ সময় আমি আমাৰ জ্যেষ্ঠ সাংবাদিক ৰাজু বৰৰ সৈতে সংযুক্ত হ'ম ৰাজু এটা ঐতিহাসিক ক্ষণৰ বাবে আমি এই ধৰণে অপেক্ষা কৰি আছো এতিয়া আপুনি ছাত্ৰ ছাত্ৰীৰ সৈতে আছে
আৰু খুব গুৰুত্বপূৰ্ণ এই পোনপটীয়া সম্প্ৰচাৰ ছাত্ৰ ছাত্ৰীয়ে চোৱা এইবাবে কিয়নো এই ধৰণৰ কথাবোৰে আজি আমাৰ এই সফলতা এই মিছনে কিন্তু এই হাজাৰ হাজাৰ ছাত্ৰ ছাত্ৰীৰ মাজত কিন্তু এনেকুৱা বহু ছাত্ৰ ছাত্ৰী আছে যাক অনুপ্ৰাণিত কৰিব যে তেওঁলোক সাইন্টিষ্ট হ'ব তেওঁলোকে স্পেচ মিছন কৰিব তেওঁলোকে নিজকে এই ধৰণৰ তেওঁলোকে নিজকে তেনেকৈ গঢ়ি তুলিব তেওঁলোকে সেই ধৰণে নিজকে আগবঢ়াই লৈ যাব পোনপটীয়া সম্প্ৰচাৰ চাবলৈ তেওঁলোকো যথেষ্ট অধীৰ আগ্ৰহেৰে ৰৈ আছে গীতাশ্ৰী আৰু পাৰ্থ যে বিজ্ঞান মনস্কতাৰ কথা আমি কৈ থাকোঁ কিন্তু তাক যদি হাতে কামে কৰা যায় তেনেহ'লে এনেকুৱা পদক্ষেপৰো কিন্তু প্ৰয়োজন আছে যদিও আমি কালিৰ দিনটোৰ পৰা আজিলৈকে বহু ঋণাত্মক কথাও শুনিছোঁ কিন্তু তাৰ মাজতে ইতিবাচক কথা আছে কাৰণ এইসকল ছাত্ৰ ছাত্ৰী আপুনি যেনেধৰণে কৈছে গীতাশ্ৰী আৰু পাৰ্থ যে এইসকল ছাত্ৰ ছাত্ৰীয়ে অপেক্ষা কৰিছে সেই ঐতিহাসিকখনলৈ সেই বিশেষখনটো তেওঁলোকে চাব গতিকে তেওঁলোকৰ পৰা মই পোনে পোনে জানিব বিচাৰিম অৱশ্যে যিহেতু এগৰাকী শিক্ষকে ভাষণ দি আছে তাৰ বাবে তেওঁলোকে সেই কথাটো মনোনিৱেশ কৰিছে তাৰ মাজতে আমি তেওঁলোকৰ পৰা জানিব বিচাৰিম যে তেওঁলোক এই গোটেই বিষয়টোক লৈ কেনেধৰণে আগ্ৰহী হয় নহয় এতিয়া চাবৰ বাবে সকলো সকলোৱে অপেক্ষা কৰি আছে তেওঁলোকে এইখিনি চাব সেই বিশেষখনৰ তেওঁলোক সাক্ষী হ'ব আমি অকণমান তেওঁলোকৰ হাতে হাতে এনেকৈ তিৰংগা তেওঁলোকে লৈ আছে আমি তেওঁলোকৰ কাষতে অকণমান যাম একেবাৰে এক্সাইটেড হয় একেবাৰে লাগি আছে এটা ৰখি আছে ইয়াতে হাতত তিৰংগা আমি এই মুহূৰ্তত দেখুৱাইছোঁ প্ৰত্যেকে হাতে হাতে এনেধৰণে তিৰংগা লৈছে আৰু এইসকল ছাত্ৰ ছাত্ৰী প্ৰত্যেকৰ যদি চোৱা যায় তেনেহ'লে তেওঁলোকৰ দৃষ্টি বৰ্তমান নিবদ্ধ আছে সন্মুখৰ যিখন স্ক্ৰীণ লগোৱা আছে আমি স্ক্ৰীণখনলৈ এবাৰ যাব বিচাৰিম যে স্ক্ৰীণখনৰ সন্মুখত তেওঁলোকে এনেধৰণে বহিছে আৰু স্ক্ৰীণখন তেওঁলোকে চাব বিচাৰিছে অৱশ্যে শিক্ষকগৰাকীয়ে যিহেতু কৈ আছে তাৰ বাবে তেওঁলোকৰ সৈতে কথা পতাত কিছু আমাৰ অসুবিধা হৈছে কিন্তু এই মুহূৰ্তত দেখুৱাইছোঁ যে এই স্ক্ৰীণখনৰ ওপৰত তেওঁলোকৰ দৃষ্টি নিবদ্ধ আছে আৰু এগৰাকী শিক্ষকে এইসকল ছাত্ৰ ছাত্ৰীক উদ্দেশ্য কৰিয়ে তেওঁলোকে চন্দ্ৰযান 1-2 আৰু এই চন্দ্ৰযান 3ৰ যি অভিযান সেই অভিযান সম্পৰ্কে কৈছে বিফল কিয় হৈছিল সেই সম্পৰ্কে তেওঁ কৈছে আৰু এই ছফ্ট লেণ্ডিঙৰ দিশে আগবাঢ়িছে লেণ্ডাৰ বিক্ৰম আৰু ৰভাৰ প্ৰজ্ঞান সেই সম্পৰ্কেও তেওঁলোকে এনেধৰণে ছাত্ৰ ছাত্ৰীসকলক বুজাব বিচাৰিছে আমি তেওঁলোকৰ কাষলৈ আগুৱাই এবাৰ যাম আগ্ৰহী পুৰা চাবলৈ উৎকণ্ঠিত I am very excited. Excited? Yes. Excited. বহুত ভাল লাগিছে কিমান সময় ধৰি বহি আছা পুৰা স্কুলত ছুটি হোৱাৰ সময়ৰ পৰা বহি আছো চাবই লাগিব আজি চাবই লাগিব ইয়াৰ পিছত জোনবাইৰ যিবিলাক সাধু শুনিছিলা সেইখিনি এতিয়া আজি দেখিবা নেকি দেখিম শিশুসকলে জোনবাইৰ প্ৰতি যি আগ্ৰহ চন্দ্ৰটোৰ প্ৰতি যি আগ্ৰহ সেই আগ্ৰহ তেওঁলোকৰ আছে আৰু সেই আগ্ৰহ লৈ তেওঁলোকে এনেধৰণে ইয়াত একত্ৰিত হৈছে আৰু তেওঁলোকে ইয়াৰ পৰাই এক যি বিজ্ঞান মনস্কতা সেইখিনি তেওঁলোকে আগবাঢ়িব আৰু চন্দ্ৰৰ যি নজনা কথা সেই নজনা কথা তেওঁলোকে জানিব বিচাৰিব শিক্ষক আছে আমি শিক্ষকৰ সৈতেও কথা পাতিম এই মুহূৰ্তত অমিত কৃষ্ণ ডাঙৰীয়া আছে মই অকণমান অসীম কৃষ্ণ ডাঙৰীয়া মই আপোনাৰ পৰা জানিব বিচাৰিম যে সকলো ছাত্ৰ ছাত্ৰী যথেষ্ট আগ্ৰহী প্ৰথম কথা খুব গৌৰৱপূৰ্ণ এটা মুহূৰ্ত আমি ভাৰতীয় মহাকাশ গৱেষণাৰ এই গৌৰৱপূৰ্ণ মুহূৰ্তৰ বাবে ৰৈ আছোঁ বহুত বিজ্ঞানীৰ নিৰলস সাধনা শত সহস্ৰ কোটি কোটি ভাৰতীয়ৰ আশা এই গোটেইবোৰৰ মাজত আমাৰ অসম জাতীয় বিদ্যালয়তো আমি আশা ৰাখিছোঁ যে ধৰ্মান্ধতা মতান্ধতা গোলামীৰ পৰিৱৰ্তে বিজ্ঞান মনস্কতাৰে আগবাঢ়ক দেশ আৰু সেইদৰেই আমাৰ দেশ উজ্বলি উঠক ধন্যবাদ আমি এই পৰিৱেশটো এবাৰ দেখুৱাব বিচাৰিছোঁ যে তেওঁলোকৰ হাতে হাতে তিৰংগা এনেধৰণে আচলতে সকলোৱে এইটোৱে বিচাৰিছে যে ভাৰতৰ নাম এনেধৰণে ৰৈ যাওক ৰাজু এই যে এটা উৎসাহৰ উৎকণ্ঠাৰ এটা পৰিৱেশ এই ক্ষণটো 6:04 ক'বলৈ গ'লে এই গোটেইখিনি সময়ছোৱা ইছৰোৱে কিছু সময় পিছতে পোনপটীয়া সম্প্ৰচাৰ আৰম্ভ কৰিব গোটেই দেশবাসীক কিন্তু এক কৰিছে সমগ্ৰ দেশ আজি এক হৈছে প্ৰতিগৰাকীয়ে এটা ধৰণে চিন্তা কৰিছে যে চন্দ্ৰযান সফল হওক এই সফলতাৰ বাবে এই ধৰণে আমি এই যি ধৰণৰ এটা পৰিৱেশ আমি দেখিছোঁ ছাত্ৰ ছাত্ৰীসকলৰ মাজত আৰু নিশ্চয়কৈ ক'বলৈ গ'লে পোনপটীয়া সম্প্ৰচাৰ কৰাৰে গোটেই যিটো এটা নিৰ্দেশনাই কওক বা যিটো ব্যৱস্থা কৰা হৈছে পোনপটীয়া সম্প্ৰচাৰ দেখুৱাবলৈ এই ছাত্ৰ ছাত্ৰীসকলক তেওঁলোকক এই ছাত্ৰ ছাত্ৰীসকলক কৰবাত তেওঁলোকৰ মনত এই সাইন্টিষ্ট হ'বলৈ হয়তো তাতেই কৰবাত হয়তো সেই এটা ইচ্ছা হয়তো সৃষ্টি হ'ব পাৰে তেনেকুৱা ধৰণৰ কথাখিনি অৰ্থাৎ খুব এটা সুন্দৰ পদক্ষেপ আমি ক'ব পাৰোঁ আমি নিশ্চয় ৰাজু যে পোনপটীয়াকৈ তেওঁলোকে বিদ্যালয়ত বহি চাব একেলগে চাব চন্দ্ৰযানৰ সেই এটা সফলতাৰ মুহূৰ্ত এটা সকলো আনন্দিত
চন্দ্ৰযান তেওঁলোকে চাব আৰু এয়াই উৎসাহ এয়াই উদ্দীপনা আৰু চন্দ্ৰযান চাবৰ বাবে এনেধৰণে সকলো একত্ৰিত হৈ আজি এই চন্দ্ৰযানৰ সেই বিশেষখন সেই ঐতিহাসিকখনৰ তেওঁলোক সাক্ষী হ'ব পাৰ্থ আৰু গীতাশ্ৰী নিশ্চয়কৈ চন্দ্ৰক লৈ যেতিয়া সৰুতে এই শিশুসকলক দেখুৱাই আছে যিহেতু কম সৰুৰে পৰা চন্দ্ৰৰ কথা কৈ হয়তো কোনোবা এগৰাকী মাতৃয়ে হয়তো কেতিয়াবা ভাত খুৱাইছে আইতাকে হয়তো চন্দ্ৰৰ কথা সাধু কৈ হয়তো নিচুকাইছে বা এই ধৰণৰ কথা বতৰাবোৰ আমাৰ ঘৰুৱা চন্দ্ৰক লৈ আমি খুব আমাৰ এটা কানেকশ্যন আছে নহয় জানো বিজ্ঞান এতিয়া আমি মিছন কৰি আছো গীতাশ্ৰী চন্দ্ৰ ধৰিত্ৰীৰ ভগ্নী ভাতৃ গতিকে আমি যিহেতু ধৰিত্ৰীৰ সন্তান আমাৰ মামা গতিকে মামাহঁতৰ ঘৰলৈ চন্দ্ৰযানখন গৈছে আৰু মানৱ জাতিয়ে আকাশত ৰাতিৰ আকাশত সকলোতকৈ ডাঙৰকৈ দেখা বস্তুটোৱে হৈছে চন্দ্ৰ গতিকে যেতিয়া মানৱ জাতিয়ে নিজৰ মৌলিক কামবোৰ চমুৱে আনিলে সহজ কৰি আনিলে তেতিয়া চিন্তা কৰিবলৈ সময় পালে আৰু সেই চিন্তা কৰাৰ সময়তে কবিতা গীত মাত লোক সাহিত্য শিশু সাহিত্য আৰু বিশ্বাসৰ কেন্দ্ৰবিন্দু হৈ পৰিল চন্দ্ৰ নহয় জানো আজি চন্দ্ৰত আমি অভিযান চলাইছোঁ গতিকে স্বাভাৱিকতে ভাৰতবৰ্ষৰ কাৰণে এটা ঐতিহাসিক ক্ষণ কি ক'ব চয়নিকা আচলতে এই ছাত্ৰ-ছাত্ৰীসকলক দেখি আপোনাৰ কেনেকুৱা লাগিছে খুবেই ভাল লাগিছে ইণ্ডিয়া পাকিস্তানৰ টি20 ক্ৰিকেট মেচ এখনৰ সদৃশ পৰিৱেশ এটা সৃষ্টি হৈছে বিজ্ঞানৰ কাৰণে সেই পৰিৱেশ সৃষ্টি হৈছে আপুনি বিজ্ঞানৰ ছাত্ৰী সো আচলতে এই খুবেই মানে এক ৰোমাঞ্চকৰ মুহূৰ্ত মানে হ'বলৈ গৈ আছে যদিহে ভাৰতে আজি চন্দ্ৰপৃষ্ঠত ছফ্ট লেণ্ডিং কৰিবলৈ সফল হয় তেতিয়াহ'লে আমাৰ মেইন তিনিটা অবজেক্টিভ সো তিনিটা আমি খুব কম খৰচতে বিশ্ববাসীৰ সন্মুখতো দেখুৱাবলৈ তিনিটা অবজেক্টিভ তাৰ প্ৰথম অবজেক্টিভটো ধৰিছে ছফ্ট লেণ্ডিংটো যেটো লেণ্ডাৰৰ ছফ্ট লেণ্ডিং দ্বিতীয়টো ধৰিছে চন্দ্ৰপৃষ্ঠত ৰভাৰখন চলোৱা আৰু থাৰ্ড অবজেক্টিভটো হৈছে চন্দ্ৰপৃষ্ঠৰ মানে মাটি আৰু বা তাৰ যিখিনি এলিমেণ্টেল কম্পজিশ্যন আছে তাৰ ষ্টাডি কৰা সো এই তিনিটা অবজেক্টিভ লৈ চন্দ্ৰযান 3 পঠাইছে সো এইখিনি যদি সফল হয় ই নিশ্চয়কৈ এটা খুবেই মানে গুৰুত্বপূৰ্ণ বা ঐতিহাসিক মুহূৰ্ত হ'ব ভাৰতবৰ্ষৰ কাৰণে আৰু আমি যি তথ্য আমি লাভ নকৰো কিয় গোটেই বিশ্ববাসী উপকৃত হ'ব নিশ্চয়কৈ হয় বৰ ডাঙৰীয়া 37 মিনিট 44 ছেকেণ্ড বাকি আছে ইছৰোৱে যি সময় দিছে গীতাশ্ৰী সেই সময় অনুসৰি ভাৰতবৰ্ষৰ ইতিহাস সৃষ্টি কৰিবলৈ 37 মিনিট কমি আহিছে সময় 35-36 ছেকেণ্ড এই আজি এগৰাকী পদাৰ্থ বিজ্ঞানৰ শিক্ষক ছাত্ৰ গৱেষক হিচাপে ছাত্ৰ-ছাত্ৰীসকলৰ মাজত উৎসাহ দেখি আপোনাৰ কেনেকুৱা লাগিছে যদিও বহুতে কৈছে বিজ্ঞান মনস্কতাৰ কথা কৈছে ধৰ্মান্ধতাৰ কথা কৈছে আমি বিজ্ঞান বনাম ভগৱানৰ কথা আজি নাপাতো বহুতে আপুনি কৈছে ভগৱানৰ নাম এজন বিজ্ঞানীয়ে বিভিন্ন সময়ত এনেকুৱা এটা মুহূৰ্ত আহি পৰে ভগৱানৰ নাম বিজ্ঞানীয়ে লয় সেই বিষয়টো বেলেগ আজি সেই বিষয়টোৰ কথা নাপাতো কিন্তু ছাত্ৰ-ছাত্ৰীসকলৰ মাজত যি উৎসাহ সেই উৎসাহ দেখি মন কৰিব আমি এই গীতাশ্ৰী খুব কম অৱকাশ পাওঁ বিজ্ঞানৰ কথা পাতিবলৈ কিন্তু আজি ধাৰাবাহিকভাৱে আপুনি তিনিবাৰ মান আমাৰ ষ্টুডিঅ'লৈ আহিছে ধাৰাবাহিকভাৱে আমি বিজ্ঞানৰ কথা পাতি আহিছোঁ যি দেশখন এক হৈছে বিজ্ঞানৰ কাৰণে কেনেকুৱা অনুভৱ কি ক'ব বিচাৰিব এনে ধৰণৰ মুহূৰ্ত আমাক বহুত লাগিব খুব ৰোমাঞ্চকৰ অনুভৱ আৰু খুব আপুৰুগীয়া অনুভৱ এনেকুৱা অনুভৱ সহজতে পোৱা নাযায় কাৰণ এইটো এটা আমাৰ সকলোৱে এনেকৈ ভাবিছে যে এইটো আমাৰ ভাৰতবৰ্ষৰ কাৰণে এটা গৌৰৱোজ্জ্বল ইতিহাস বা আমাৰ এটা গুৰুত্বপূৰ্ণ আমি এটা মানে গুৰুত্বপূৰ্ণ দিশত আমি আগবাঢ়িছোঁ গতিকে ছাত্ৰ-ছাত্ৰীসকলে আৰু ক'বলৈ গ'লে স্পেচ আৰু এষ্ট্ৰনমি এনেই বহুত এট্ৰেক্টিভ মানুহে আকাশ চাই পেলাই ভাল পায় চন্দ্ৰক লৈ কবিতা লিখে সূৰ্যক লৈ পেলাই কবিতা লিখে বা সূৰ্যক লৈ কিবা কৰে গতিকে এনেকুৱা ইমান আগ্ৰহী এটা বিষয়ত আৰু স্পেচ বুলি কোৱাৰ লগে লগে বহুত সফিষ্টিকেশ্যন আহিছে যেন কিবা এটা সাংঘাতিক ৰোমাঞ্চকৰ এটা বস্তু আমি স্পেচৰ ধৰক কথা ক'লে স্পেচ শাটল কি বস্তু আপুনি ৰোমাঞ্চকৰ বুলি ক'লে এতিয়া মই জাষ্ট আপোনাক এটা প্ৰশ্ন সুধিব বিচাৰিম কাৰণ কিছু সময়ৰ পিছতে চাগে লাইভ টেলিকাষ্ট আৰম্ভ হ'ব ডক্টৰ প্ৰিয়ংকা ৰাজ কাকতি ফ্ৰান্সত উচ্চ বিজ্ঞানৰ অধ্যয়ন কৰিছে বা মহাকাশ বিজ্ঞানৰ অধ্যয়ন কৰিছে গতিকে যদিহে আমাৰ ছাত্ৰ-ছাত্ৰীসকল আকৰ্ষিত হয়ে আমাৰ গুৱাহাটী বিশ্ববিদ্যালয় তেজপুৰ বিশ্ববিদ্যালয় বা ডিব্ৰুগড় বিশ্ববিদ্যালয় তেওঁলোকক সেই চান্সটো দিব পাৰিছেনে তেওঁলোকে মহাকাশ বিজ্ঞানৰ অধ্যয়ন কৰি ভাল কোৱেশ্চন কৰিছে আপুনি মহাকাশ বিজ্ঞানৰ অধ্যয়ন কৰি উচ্চ বিজ্ঞানৰ অধ্যয়ন কৰি সেই গ্ৰেজুৱেশ্যনতে হ'ব পাৰে পোষ্ট গ্ৰেজুৱেশ্যনত হতে হ'ব পাৰে এগৰাকী সফল সেই ধৰণৰ বিজ্ঞানী বা ছাত্ৰ বা গৱেষক মহাকাশ বিজ্ঞানৰ ক্ষেত্ৰত হ'ব পাৰে হয় এতিয়া মই এইখিনিতে এটা কথা কৈ থওঁ কাৰণ আমি গোটেই বস্তুটো সামগ্ৰিকভাৱে অকণমান চাব লাগিব এতিয়া যে অসমত থকা গুৱাহাটী বিশ্ববিদ্যালয় হওক বা তেজপুৰে হওক বা অসম বিশ্ববিদ্যালয় বা ডিব্ৰুগড় বিশ্ববিদ্যালয়ৰ কথাই যদি মই কওঁ তেতিয়াহ'লে সেই থাকিবও পাৰে থাকিব মানে মই কথাটো কওঁ যে সেই বিষয়ত এতিয়া মই এক প্ৰকাৰে ক'বলৈ গ'লে আপুনি যদি চায় আমাৰ আমি অলপ আগতে জিতেন গোস্বামীৰ কথা ক'লোঁ জিতেন গোস্বামী ইজ এ প্ৰডাক্ট অফ গুৱাহাটী ইউনিভাৰ্চিটি জিতেন গোস্বামী আমাৰ গুৱাহাটী ইউনিভাৰ্চিটিৰ
পদাৰ্থ বিজ্ঞান বিভাগৰ তেওঁ এলুমনাছ গতিকে তেখেতলোকলৈ আমি গৌৰৱ কৰোঁ গতিকে তেনেকুৱা আমাৰ নিচিনা হাজাৰ হাজাৰ ল'ৰা ছোৱালী ওলাই গৈ আছে ছাত্ৰ ছাত্ৰী ওলাই গৈ আছে আমাৰ ইয়াত ভূমিকাটো হ'ল যে ষ্টুডেণ্টক বা ছাত্ৰ ছাত্ৰীক আমি এটা সুস্থিৰ আৰু এটা কি বুলি কয় আপোনাৰ হেলদি এনভাইৰনমেণ্ট যিটো দিয়াটো য'ত তেওঁলোকে এটা উচ্চ শিক্ষা গ্ৰহণ কৰিব পাৰে তাৰ পিছত তেওঁলোক ডেফিনেটলি স্পেচিয়েলাইজ দেখিবলৈ ইছৰো চাগৈ লাইফ আৰম্ভ হৈছে হয়তো সম্প্ৰচাৰ আৰম্ভ কৰিছে আমি সেই সম্প্ৰচাৰলৈ আমি এই মুহূৰ্তত লৈ যাম একেবাৰে সমীপৰ পৰা দেখিবলৈ পাম ইছৰোৰ জৰিয়তে দেখুৱাবলৈ পাৰিম আমি ইছৰোৰ জৰিয়তে চন্দ্ৰক পোনপটীয়া সম্প্ৰচাৰ এয়া বেংগালোৰৰ এই কাৰ্যালয়টোৰ পোনপটীয়া সম্প্ৰচাৰ चंद्रयान 3 की कक्षा को 4 बार और परिवर्तित किया गया इस दौरान चंद्रमा की अधिकतम ऊंचाई को घटाकर 160 किलोमीटर कर दिया गया इस पूरी प्रक्रिया में प्रपल्सन मॉड्यूल का लगभग 755 किलोग्राम ईंधन का उपयोग हुआ और चंद्रयान 3 के वेग मान को लगभग 850 मीटर प्रति सेकंड कम कर दिया गया लैंडर मॉड्यूल को लगभग 150 किलोमीटर के सर्कुलर ऑर्बिट में स्थापित करने के बाद 17 अगस्त 2023 को प्रपल्सन मॉड्यूल से अलग कर दिया गया पुनः लैंडर मॉडल के ऑर्बिट को 2 डीबूस्ट मैन्यूवर्स के द्वारा 150 किलोमीटर के सर्कुलर ऑर्बिट से घटाकर 25 गुणे 130 किलोमीटर के एलिप्टिकल ऑर्बिट में स्थापित कर दिया गया इस दौरान यह भी सुनिश्चित कर दिया गया कि 800 न्यूटन के चारों थ्रोटेबल थ्रस्टर्स पावर डिसेंट के समय किसी भी चुनौती का सामना कर सकें लैंडर मॉड्यूल इस ऑर्बिट में 4 दिन तक चंद्रमा की परिक्रमा करता रहा ताकि इसके सभी सब सिस्टम को पावर डिसेंट से पहले कार्यात्मक रूप से वेरीफाई और वैलिडेट किया जा सके इस दौरान चंद्रयान 2 और लैंडर मॉड्यूल की आपस में बातचीत भी हो चुकी है और संक्षेप में अब तक की यात्रा की बात करें तो लैंडर मॉड्यूल अब तक 21 बार पृथ्वी के और लगभग 120 बार चंद्रमा का चक्कर लगा चुका है और इस पूरी यात्रा में लगभग 55 लाख किलोमीटर की यात्रा भी पूरी कर चुका है अब तक के इस पूरे अभियान में यह भी सुनिश्चित किया गया कि सारे ऑर्बिट मैन्यूवर्स इस प्रकार किए जाएं कि लैंडिंग साइट पावर डिसेंट की शुरुआत से ही लैंडर के ऑर्बिटल प्लेन में बना रहे Make it further That is true indeed. We have arrived at the crucial juncture wherein the orbit plane contains the desired landing site at the start of powered descent. We are also happy to announce that live images from the Chandrayaan 3 lander imager camera is being received continuously. The demonstration of soft landing on the moon's surface is no ordinary feat due to the innumerable challenges and complexities involved. The lander velocity has to be killed from nearly 6,048 kilometers per hour without any aid from the thin and tenuous moon's atmosphere. The lunar dust at the time of landing and the craters and boulders scattered over the moon's surface make it further complicated to achieve this. The new and improved Chandrayaan 3 design has been built after envisaging all the scenarios which the lander module can encounter. With several software improvements, provision for full-level redundancies, a plethora of special tests, namely the integrated hot test, integrated cold test, and lander leg drop tests were carried out for the lander module. The success of these tests has provided great confidence in the performance of all the onboard sensors, propulsion system, and associated guidance, control, and navigation algorithms. The key findings during the tests have enabled to improve the overall system performance. The largely unexplored south pole of the moon has been chosen as the intended landing site since there is a possibility of finding ice and other minerals which would be vital resources for future explorers. Apart from continuing investigations pioneered by Chandrayaan 1 and Chandrayaan 2, the Chandrayaan 3 mission will also provide invaluable data to the science community around the world. Let us give our viewers a glimpse on the configuration of Chandrayaan 3 mission.
चंद्रयान 3 का मिशन प्लान लगभग चंद्रयान 2 के तरह ही बनाया गया है। यहाँ यह भी सुनिश्चित किया गया है कि चंद्रयान 3 को रॉकेट से अलग होने से लेकर के चंद्रमा के निकटतम कक्षा में स्थापित होने तक सारी गतिविधियां चंद्रयान 2 के तरह ही हों। और अब हम यह कह सकते हैं कि यह प्लान पूरी तरह से 100% सफल रहा। हालांकि लैंडर मॉड्यूल के सेंसर्स और प्रोपल्शन सिस्टम को इस तरह से मजबूत किया गया है कि लैंडर पावर डिसेंट के समय किसी भी आपदा से बाहर आकर के मिशन के मुख्य उद्देश्य को पूरा कर सके। इस क्रम में लैंडर के मुख्य सेंसर्स कारा, लासा, LHBC, LDV और LHDAC का कार्यात्मक परीक्षण भी किया जा चुका है। LDV जो कि पूर्णतः स्वदेशी तकनीकी से बनाया गया एक नया सेंसर है, इसका मुख्य कार्य लैंडर के वेलोसिटी को तीनों अक्षों में कंप्यूट करना है। पावर डिसेंट के दौरान लैंडर के सटीक पोजीशन और वेलोसिटी का ज्ञान होना बहुत ही आवश्यक है। लिराप यानी लेजर इनर्शियल रिफरेंसिंग एंड एक्सीलरोमीटर पैकेज इस कार्य को पावर डिसेंट के दौरान बखूबी निभाएगा। ट्रैजेक्टरी जनरेशन जो कि चंद्रयान 3 मिशन के लिए बहुत ही अहम है, क्योंकि हर ऑर्बिट मैन्यूवर के बाद यह सुनिश्चित किया जाता है कि लैंडर की मिशन ऑब्जेक्टिव को ना बदले। इस क्रम में मैं यह भी आपको बता दूं कि ऑर्बिट डिटर्मिनेशन जो कि उपग्रह के पोजीशन और वेलोसिटी को बहुत ही एक्यूरेटली बताता है, एक बहुत ही कठिन और जटिल कंप्यूटेशन और एस्टिमेशन होता है। यहाँ यह भी जानना महत्वपूर्ण है कि चंद्रयान 2 का OHRC पेलोड अब तक काफी ऊंचे स्तर का डैम प्रदान किया है, जिसके फलस्वरूप लैंडिंग साइट के सीमा को बढ़ाकर 4x2.4 किलोमीटर कर दिया गया है, जो कि पावर डिसेंट के दौरान सॉफ्ट लैंडिंग कराने में काफी सहायक सिद्ध होगा। Apart from the sensors, Chandrayaan 3 is equipped with a suite of sophisticated payload instruments. While Chandrayaan 1 and Chandrayaan 2 orbiter have provided abundant remote sensing data of Moon, equally important are the on-site localized measurements that provide ground truths. Lander and rover have payloads which are completely new and will perform in situ analysis of lunar surface. The two spectroscopes on rover, APXS and LIBS, will actively measure the surface elemental abundances at the landing location and surrounding area. The lander carries a seismometer ILSA that can sense impact events and lunar quakes. The thermal probe CHAST will measure the temperature profile and thermal conductivity of Moon's regolith. The Rambha payload will carry out lunar ionosphere studies, while the laser retroreflector array shall be a passive location indicator for future spacecraft equipped with laser altimeter. The propulsion module has not been left behind, and an experimental shape payload has been added to it as a value addition. It will help in understanding the nature and characteristics of water-rich planets and will also aid in the future study of potentially habitable exoplanets. We are minutes away from the start of powered descent. The entire powered descent shall be carried out by the onboard autonomous landing sequencer or ALS, which is a series of instructions preloaded to the lander module. These instructions include the commands to be executed, data to be collected and analyzed, and decisions to be made and executed autonomously throughout the powered descent. जी हाँ, अब हम पावर डिसेंट के बहुत ही करीब आ चुके हैं। हम आपको बताते चलें कि पावर डिसेंट को कुल 4 चरणों में बांटा गया है। सबसे पहले आता है रफ ब्रेकिंग फेज, जिसमें लैंडर की ऊंचाई को चंद्रमा की सतह से 30 किलोमीटर से घटाकर 7.4 किलोमीटर कर दिया जाएगा।
হয় হে আছিল ইছৰোৰ পৰা পোনপটীয়া সম্প্ৰচাৰ ইছৰোৰ যি নিয়ন্ত্ৰণ কক্ষ বেংগলোৰৰ পৰা পোনপটীয়া সম্প্ৰচাৰ কিছু সময়ৰ পিছতে যি পাৱাৰ ডিসেন্ট সেই আৰম্ভ হ'ব অৰ্থাৎ অৱতৰণৰ প্ৰক্ৰিয়া আৰম্ভ হ'ব সেই অৱতৰণৰ প্ৰক্ৰিয়া আৰম্ভ হ'বলৈ আৰু বেছি সময় নাই কিছু সময় পিছত 5:46 সম্ভৱতঃ সেই প্ৰক্ৰিয়া আৰম্ভ হ'ব আৰু এতিয়া 5:40 হৈছে গতিকে 5-6 মিনিটৰ ভিতৰত সেই প্ৰক্ৰিয়া আৰম্ভ হ'ব প্ৰথমটো ফেজে হৈছে ৰাফ ব্ৰেকিং ফেজ 30 কিলোমিটাৰ উচ্চতাত বিক্ৰমখন থাকিব আৰু এই ফেজটোত 30 কিলোমিটাৰৰ পৰা 7.4 কিলোমিটাৰ বৰা ডাঙৰীয়া এই সময়খিনিত যি বিশ্লেষণ আগবঢ়ালে ইছৰো কক্ষৰ পৰা হিন্দী আৰু ইংৰাজীত আপুনি কি ক'ব বিচাৰিব কিছু সময়ৰ কাৰণে বিশ্লেষণ তেওঁলোকৰ পৰা আমাৰ হাতলৈ অহা নাই আমাৰ ওচৰলৈ আহি পোৱাহি নাই হয় এটা পাৱাৰ ডিসেন্টটো আপুনি কোৱাৰ ধৰণে এতিয়া যে আমি আগৰ হিচাপমতে চা আৰু 7 মিনিটৰ ভিতৰত পাৱাৰ ডিসেন্ট মানে ৰকেট ফায়াৰ কৰি পেলাই আমি যেটো ছবিত দেখি আছো যে প্ৰথমতে হৰাইজন্টেল হৈ আছে তাৰপিছত হি ভাৰ্টিকেল উলম্ব হ'ব লাহে লাহে উলম্ব হৈ প্যাৰাবলিক গতিৰে আহি পেলাই হি অলপ দেৰি হি ওপৰত এনেকৈ থাকিব ৰাফ ব্ৰেকিং ফেজটো কি 30 কিলোমিটাৰ ৰাফ ব্ৰেকিং মানে হ'ল হেতু সময়তে তাৰ মূল গতিবেগ হ্ৰাস যেতিয়া কৰিব হেতু হ'ল ৰাফ ব্ৰেকিং তাৰ মানে 6000 কিলোমিটাৰ প্ৰতি ঘণ্টাত বিক্ৰম ল্যান্ডাৰ চলি আছে তাৰ পৰা তাক আনি পেলাই ইমান বহুতখিনি গতিবেগ তাক হ্ৰাস কৰি দিব লাগিব the major amount of velocity will be decreased at that point of time that is called rough braking তাৰ একেবাৰে যেতিয়া সুবগৈ সুৱাৰ সময়ত এটো ফাইন ব্ৰেকিং এতিয়া ৰাফ ব্ৰেকিং মানে 6000 কিলোমিটাৰ পৰা আপোনাৰ 6000 কিলোমিটাৰ প্ৰতি ঘণ্টাত গৈ আছে তাৰ পৰা আনিব লাগিব তাক এটা ধৰক 100 কিলোমিটাৰ প্ৰতি ঘণ্টা ইমান মানে আনিব লাগিব হেতু হ'ল ৰাফ ব্ৰেকিং গতিকে ৰাফ ব্ৰেকিংৰ সিমান লাগা অৱস্থা হি অলৰেডি নামি আহিব এটা প্যাৰাবলিক উপবৃত্তাকাৰ পথেদি তাৰ পিছত লাহে কথা কৈছে হেখিনলৈকে আহিম ৰাফ ব্ৰেকিং আহিলে 30 কিলোমিটাৰ বা 7 কিলোমিটাৰ কিছু আৰু আহিছে ইছৰোৰ পৰা আমি পুনৰ আকৌ পাইছো পোনপটীয়া সম্প্ৰচাৰ देख रहे हैं वो डीप स्पेस नेटवर्क आईडीएसएन 32 के द्वारा प्रोवाइड किया जा रहा है और अगर हम अब बात करें पावर डिसेंट के तीसरे चरण का जो कि फाइन ब्रेकिंग फेज होगा जिसमें लैंडिंग साइट से जस्ट 800 मीटर की ऊंचाई पर वर्टिकली होगा इस चरण को पूरा होने में लगभग लैंडर के सेंसरों द्वारा भेज दिया जाएगा इस दौरान लैंडर 150 मीटर की ऊंचाई को प्राप्त करने के बाद कुल 131 सेकंड लगाएगा इस पड़ाव पे आने के बाद पुनः लैंडर 22 सेकंड के लिए हॉवरिंग करेगा आप इस समय अपने स्क्रीन पे मिशन ऑपरेशन कॉम्प्लेक्स में बैठे सभी मान्यगणों को देख सकते हैं जो कि बहुत ही उत्सुकता के साथ टेलीमेट्री डेटा को देख रहे हैं अभी हम लोग पावर डिसेंट शुरू होने से जस्ट कुछ ही पल दूर हैं पावर डिसेंट शुरू होने में लगभग 30 सेकंड ही बचा है और हमको ये सारे डेटा मिशन ऑपरेशन कॉम्प्लेक्स रूम में आईडीएसएन 32 के द्वारा जो कि लगातार लैंडर के कनेक्शन में बना हुआ है प्रदान कर रहा है Dear viewers, the pivotal power descent has begun and the lander module is propelling towards the moon's surface along the intended trajectory. जी हाँ अब हम देख सकते हैं रफ ब्रेकिंग फेज की शुरुआत हो चुकी है
হাত চাপৰি শুনা গৈছে পাৱাৰ ডিসেন্ট ইতিমধ্যে আৰম্ভ হৈছে অৰ্থাৎ নামিবলৈ আৰম্ভ কৰিছে ল্যান্ডাৰ During this বিক্ৰম rough braking phase, the lander velocity shall be brought down from 1,680 meters per second to 358 meters per second. The altitude will be brought down from 30 kilometers to 7.4 kilometers at the end of rough braking. All this in the duration of 690 seconds or 11.5 minutes. Currently, the Laser Inertial Reference and Accelerometer package (LIRAP) is aiding in the navigation. जी हाँ, अभी आप अपनी स्क्रीन पे देख सकते हैं कि लैंडर अब तक कुल 191 किलोमीटर हॉरिजेंटल दिशा में चल चुका है और अभी तक इसकी वेलोसिटी लगभग 31 किलोमीटर बनी हुई है. The lander module has traveled a distance of approximately 228 kilometers. The complete downrange that will be traveled during this phase shall be nearly 713.5 kilometers. जी हाँ, कुल 745 किलोमीटर के इस रफ ब्रेकिंग फेज में आप देख सकते हैं कि हम लोग लगभग अपनी यात्रा 20% कंप्लीट कर चुके हैं. पावर डिसेंट की यह शुरुआत हम कह सकते हैं कि बहुत ही सटीक और सधी हुई है, जिसमें लैंडर अपने वेगमान को अनुमानित तरीके से घटा रहा है. The altitude of the lander module will reduce from 7.4 kilometers to 6.8 kilometers. During the next phase, which is going to be the attitude hold phase, we can currently see that the altitude of the lander module is nearly 31 kilometers. ROCC अभी हम इस ग्राउंड ट्रेस को देखते हुए कह सकते हैं कि रफ ब्रेकिंग फेज की शुरुआत बहुत ही अच्छे तरीके से हुई है. आप ये देख सकती हैं कि जो भी प्रोजेक्टेड ग्राउंड ट्रेस है उसी पे अपना लैंडर मॉड्यूल आगे चलते हुए बढ़ रहा है. अभी तक ये देखा जा सकता है कि लैंडर मॉड्यूल लगभग 370 किलोमीटर 36 दिशा में चल चुका है. The mission operations team is analyzing the data. We can all see the seriousness and the concentration with which each and every parameter of the lander module is being analyzed. The performance so far seems to be nominal. जी आरुषि, चूंकि ALS एक्टिवेट किया जा चुका है इसलिए ग्राउंड से कोई कमांडिंग नहीं की जा रही है. इस दौरान आपके स्क्रीन पे सारे डेटा इसरो के डीप स्पेस नेटवर्क से रियल टाइम में आ रहे हैं. इस मिशन में सेकेंड और थर्ड ऑर्डर गाइडेंस पॉलिनोमियल का प्रयोग हुआ है जो कि इनर्शियल थ्रस्ट और एंगल के हमेशा सुनिश्चित करेगा. During the entire descent, there is no ground intervention as the ALS has taken charge. The preparation for today's event had started nearly 48 hours before, wherein various pre-selections and uplinking of parameters were done. We can see that the vertical velocity of the lander module has been brought down. It is continuously coming down. And the ALS had already been initiated 1 hour before the scheduled time of the power descent start. Following this, the throttleable engine electronics module, the TECM, was switched on and lander was oriented to the favorable attitude. जी हाँ, आप अपनी स्क्रीन पे देख सकते हैं कि लैंडर मॉड्यूल जिसकी शुरुआत में वेलोसिटी 1680 मीटर पर सेकंड थी, लगभग 1150 मीटर पर सेकंड हो चुकी है, जो कि एक बहुत ही मैजेस्टिक शुरुआत कही जा सकती है इस रफ ब्रेकिंग फेज के लिए. यहाँ पे मैं आपको ये भी बताते चलूं
कि आप अपने स्क्रीन पे देख सकते हैं कि द लैंडर मॉड्यूल का आल्टीट्यूड धीरे धीरे अब कम होता हुआ दिख रहा है, और जो कि एक्सपेक्टेड भी है। अभी हम बात करें करंट आल्टीट्यूड की, तो जो कि 28.6 किलोमीटर के आसपास है। आप स्क्रीन पर ये भी देख सकते हैं चंद्रयान 3 लैंडर इमेजर डिस्प्ले। द लैंडर इमेजर is continuously taking photographs of the moon surface, and that is also being streamed here. Currently the horizontal velocity has been brought down and the distance traveled is 574 kilometers. The current altitude is 27 kilometers as can be seen on the screen. जी हाँ, करीब करीब अपने आधे सफर को पूरा करते हुए इस रफ ब्रेकिंग फेज में लैंडर बहुत ही आगे की तरफ बढ़ते हुए अपनी ऊंचाई को घटा रहा है। अगर अब बात करें तो लैंडर की ऊंचाई चंद्रमा के सतह से लगभग 27 किलोमीटर से नीचे हो चुकी है, करीब करीब 26.7 किलोमीटर के आसपास है। The next phase after the rough braking phase is the attitude hold phase, which will be for a duration of nearly 10 seconds. The lander will be oriented such that both the altimeters will be looking exactly towards the moon's surface. At the end of this attitude hold phase, height measurement update to navigation system will be given from the laser and car band altimeters. Currently, we are in the middle of the rough braking phase. जी हाँ, अगर हम ध्यान से देखें तो लगभग 8 मिनट की यात्रा के बाद लैंडर अपनी हॉरिजेंटल वेलोसिटी को लगातार कम करते हुए अपनी ऊंचाई, अभी की ऊंचाई के समय 24 किलोमीटर की ऊंचाई प्राप्त कर चुका है। अब तक के आंकड़े को देखते हुए हम कह सकते हैं कि लैंडिंग पूरी तरह से नॉमिनल है। यहाँ पर हम देख सकते हैं कि हॉरिजेंटल वेलोसिटी लगातार कम होती हुई दिख रही है। The altitude of lander from ground is currently 22 kilometer, which is again going to be coming down, and that is expected. For the viewers who have joined now, we are in the power descent phase, and we are in the rough braking phase, which is the first phase of the power descent. We have currently traveled a downrange of 697 kilometers, and the downrange that has to be traveled during this phase is 713.5 kilometers. जी हाँ, अभी आप देख सकते हैं कि लैंडर की हॉरिजेंटल वेलोसिटी लगभग 720 मीटर प्रति सेकंड हो गई है। लगभग हम ये कह सकते हैं कि 900 मीटर प्रति सेकंड वेलोसिटी को कम किया जा चुका है। At the same time, we can see the altitude of the lander is just 17.8 kilometer from the moon surface, which is going to be around 7.4 at the end of the rough braking phase. इस फेज के बाद हम जाएंगे towards the attitude hold phase, where we will be expecting sensor update from the laser and car band altimeters. We can see the visualization of the lander module moving towards the moon's surface. The current altitude is nearly 15.2 kilometers, and the distance traveled is 754 kilometers. We can also see the image that the lander imager camera has been providing. जी हाँ, इस रफ ब्रेकिंग फेज के दौरान 800 न्यूटन के चारों थ्रोटल इंजन अपने कार्य को पूरी तरह से अंजाम दे रहे हैं और लैंडर के हॉरिजॉन्टल वेलोसिटी को लगातार कम कर रहे हैं। अब तक लैंडर लगभग अपने 75 से 80% की यात्रा को पूरा कर चुका है।
After the rough braking and the attitude hold phase, we shall be having the fine braking phase, which will continue for nearly 3 minutes. The whole phase is being driven by the autonomous landing sequencer and there is no intervention from ground. जी हाँ आरुषि, अभी आप अपनी स्क्रीन पे देख सकती हैं कि जो करंट आल्टीट्यूड है चंद्रमा के सतह से लगभग 10 किलोमीटर के आसपास है। जी हाँ, हमारे प्रधानमंत्री जी श्री नरेंद्र मोदी जी हम सभी का उत्साहवर्धन करने के लिए दक्षिणी अफ्रीका के जोहानसबर्ग से जुड़ गए हैं। Yes, we are privileged to have with us Honorable Prime Minister of India, Shri Narendra Modi ji, who has joined us from South Africa's Johannesburg to encourage us. जी हाँ, आप ये देख सकते हैं एल्टीट्यूड होल्ड फेस भी बहुत ही आसानी से लैंडर फेस ने पार कर लिया है और अब फाइन ब्रेकिंग की शुरुआत हो चुकी है। अभी हम ये देख सकते हैं कि लैंडर की ऊंचाई लगभग 5.6 किलोमीटर है, जो कि इस फेज के उपरांत लगभग 800 मीटर हो जाएगी। We can hear from the mission operations team that the sensors are performing nominally, and we are currently in the midst of the fine braking phase, which is going to continue for 3 minutes, and the altitude is going to be reduced to nearly 800 meters at the end of this phase. जी हाँ, जैसा कि आरुषि जी ने बताया कि लगभग 3 मिनट के उपरांत लैंडर की हाइट लगभग 800 मीटर वर्टिकली होगी और यहाँ पे लैंडर की हॉरिजेंटल वेलोसिटी, वर्टिकल वेलोसिटी, इवन डाउन रेंज भी लगभग शून्य होगा। We can see the visual of the lander module, and we can see that the down range traveled is nearly 831 kilometers. जी हाँ, आप अपनी स्क्रीन पे देख सकते हैं कि लैंडर की ऊंचाई अब चंद्रमा की सतह से लगभग 3 किलोमीटर से कम हो चुकी है। We are very close to the moon's surface, nearly 2.6 kilometers as we can see. जी हाँ, अभी आप देख सकते हैं कि लैंडर की ऊंचाई लगभग 1 किलोमीटर के आसपास है। We are nearing the final phase of the power descent, which is going to be the vertical descent phase or the local navigation phase. जी हाँ, अब हम फाइन ब्रेकिंग वेज के एकदम करीब आ चुके हैं। हाँ, आप तालियों के गड़गड़ाहट से सुन सकते हैं कि हम लोगों ने तीसरे चरण को भी बहुत ही सफलतापूर्वक हासिल कर लिया है और अभी हम वर्टिकल डिसेंट फेज में आ चुके हैं, जिसकी शुरुआत भी बहुत ही अच्छे ढंग से हो चुकी है। Lot of applause indicates that till now the performance has been nominal. We are in the vertical descent phase 1.
The altitude is being brought down from 800 meters and we are nearing and approaching the lunar surface. जी, आप अपने स्क्रीन पे देख सकते हैं कि लैंडर का हाइट लगातार कम होता जा रहा है। इस समय हम लैंडिंग साइट के जस्ट ऊपर हैं और इस समय इसकी ऊंचाई लगभग 600 मीटर के आसपास है। इस फेज के दौरान लगभग 150 मीटर के ऊंचाई पे पहुंचने के बाद लैंडर अगेन लगभग 20 से 22 सेकंड के लिए हॉवरिंग करेगा। We are above the landing site. The horizontal as well as the vertical velocity is now being constantly reduced. And the lander module has begun its descent towards the landing site. जी हाँ, आप अपने स्क्रीन पे देख सकते हैं ये जो पथ निर्धारित किया गया है लैंडर पूरी तरह से उसी को ही फॉलो कर रहा है। इस समय हम लगभग 200 मीटर की हाइट से भी कम आ चुके हैं। अब हम ये देख सकते हैं कि हम लगभग 150 मीटर की ऊंचाई पे हैं चंद्रमा के सतह से। We are approaching the vertical descent phase 2, which will have the lander module hovering at nearly 150 meters above the lunar surface. जी हाँ, आप इस तालियों के गड़गड़ाहट को सुन सकते हैं जो कि सेकंड हाइवरिंग फेज के कंप्लीट होने के बाद इन सारे वैज्ञानिकों के द्वारा की जा रही है। जी हाँ, आप अगर फिर से ध्यान से देखें तो एल्टीट्यूड पुनः कम होता जा रहा है। अभी हम लोग लगभग 135 मीटर की ऊंचाई पे हैं। The sensors that are updating at this point are providing confirmation of the safety of the landing site. As expected, the retargeting is going on and this is a very good signature for the lander. अभी आप ये देख सकते हैं कि लैंडर की ऊंचाई लगभग 65 मीटर के आसपास बची हुई है। Currently, only 2 engines are now being fired, and we are nearly at zero velocity, vertical and horizontal. We were hovering, and now we are approaching the moon's surface. धीरे धीरे लैंडर की वेगमान को कम किया जा रहा है और हम अब लगभग 50 मीटर से भी कम आ चुके हैं। We can see the Honorable Prime Minister, Shri Narendra Modi ji, who is here to encourage us, and he is critically looking at the visuals. जी हाँ, आप अपनी स्क्रीन पे देख सकते हैं कि हम लैंडर मॉड्यूल People are সফলভাৱে ভাৰত আছিল নিজৰ কেপাবিলিটি নহয় নিজে কি এই মুহূৰ্তখিনিত ইতিমধ্যে হৈছে 6:04 হোৱাৰ লগে লগে চন্দ্ৰৰ পৃষ্ঠত সফলভাৱে অৱতৰণ কৰিছে বিক্ৰম লেণ্ডাৰে। জোনবাৰ দেশত ইছৰোৱে ইতিহাস ৰচিছে। জোনবাৰ দেশত
Honorable Prime Minister to address us and bless us. Thank you, sir. मेरे प्यारे परिवारजनों, जब हम अपनी आंखों के सामने ऐसा इतिहास बनते हुए देखते हैं तो जीवन धन्य हो जाता है। ऐसी ऐतिहासिक घटनाएं राष्ट्र जीवन की चिरंजीव चेतना बन जाती है। ये पल अविस्मरणीय है। ये क्षण अभूतपूर्व है। ये क्षण विकसित भारत के शंखनाद का है। ये क्षण नए भारत के जयघोष का है। ये क्षण मुश्किलों के महासागर को पार करने का है। ये क्षण जीत के चंद्र पथ पर चलने का है। ये क्षण 140 करोड़ धड़कनों के सामर्थ्य का है। ये क्षण भारत में नई ऊर्जा, नया विश्वास, नई चेतना का है। ये क्षण भारत के उदयमान भाग्य के आह्वान का है। अमृत काल की प्रथम प्रभा में सफलता की ये अमृत वर्षा हुई है। हमने धरती पर संकल्प लिया और चांद पर उसे साकार किया। और हमारे वैज्ञानिक साथियों ने भी कहा, इंडिया इज नाउ ऑन द मून। आज हम अंतरिक्ष में नए भारत की नई उड़ान के साक्षी बने हैं। साथियों, मैं इस समय ब्रिक्स समिट में हिस्सा लेने के लिए दक्षिण अफ्रीका में हूं, लेकिन हर देशवासी की तरह मेरा मन चंद्रयान महाअभियान पर भी लगा हुआ था। नया इतिहास बनते ही हर भारतीय जश्न में डूब गया है। हर घर में उत्सव शुरू हो गया है। हृदय से मैं भी अपने देशवासियों के साथ, अपने परिवारजनों के साथ इस उमंग और उल्लास से जुड़ा हुआ हूं। मैं टीम चंद्रयान को, इसरो को और देश के वैज्ञानिकों को जी जान से बहुत बहुत बधाई देता हूं, जिन्होंने इस पल के लिए वर्षों तक इतना परिश्रम किया है। उत्साह, उमंग, आनंद और भावुकता से भरे इस अद्भुत पल के लिए मैं 140 करोड़ देशवासियों को भी कोटि कोटि बधाइयां देता हूं। मेरे परिवारजनों, हमारे वैज्ञानिकों के परिश्रम और प्रतिभा से भारत चंद्रमा के उस दक्षिणी ध्रुव पर पहुंचा है, जहां आज तक दुनिया का कोई भी देश नहीं पहुंच सका। अब आज के बाद से चांद से जुड़े मिथक बदल जाएंगे, कथानक भी बदल जाएंगे और नई पीढ़ी के लिए
कहावतें भी बदल जाएगी। भारत में तो हम सभी लोग धरती को मां कहते हैं और चांद को मामा बुलाते हैं। कभी कहा जाता था चंदा मामा बहुत दूर के हैं, चंदा मामा बहुत दूर के हैं। अब एक दिन वो भी आएगा जब बच्चे कहा करेंगे चंदा मामा बस एक टूर के हैं। Friends, on this joyous occasion, I would like to address all the people of the world, the people of every country and region. India's successful moon mission is not just India's alone. This is a year in which the world is witnessing India's G20 presidency. Our approach of one earth, one family, one future is resonating across the globe. This human-centric approach that we present Therefore, this success belongs to all of humanity, and it will help moon missions by other countries in the future. I am confident that all countries in the world, including those from the global south, are capable of achieving such feats. We can all aspire for the moon and beyond. मेरे परिवारजनों, चंद्रयान महाअभियान के ये उपलब्धि भारत की उड़ान को चंद्रमा की कक्षाओं से आगे जाएगी। हम हमारे सौर मंडल की सीमाओं का सामर्थ्य परखेंगे और मानव के लिए ब्रह्मांड की अनेक संभावनाओं को साकार करने के लिए भी बड़े और महत्वाकांक्षी लक्ष्य तय किए हैं। जल्द ही सूर्य के विस्तृत अध्ययन के लिए इसरो आदित्य L1 मिशन लॉन्च करने जा रहा है। शुक्र भी इसरो के लक्ष्यों में से एक है। गगनयान के जरिए देश अपने पहले ह्यूमन स्पेस फ्लाइट मिशन के लिए भी पूरी तैयारी के साथ जुटा है। भारत बार बार ये साबित कर रहा है दिन को देश हमेशा हमेशा के लिए याद रखेगा। यह दिन हम सभी को एक उज्जवल भविष्य की ओर बढ़ने के लिए प्रेरित करेगा। ये दिन हमें अपने संकल्पों की सिद्धि का रास्ता दिखाएगा। ये दिन इस बात का प्रतीक है
कि हार से सबक लेकर जीत कैसे हासिल की जाती है। एक बार फिर देश के सभी वैज्ञानिकों को बहुत बहुत बधाई से सबक लेकर और भविष्य के मिशन के लिए कैसे हासिल की जाती है। एक बार फिर देश के सभी वैज्ञानिकों को बहुत बहुत बधाई और भविष्य के मिशन के लिए ढेरों शुभकामनाएं। बहुत बहुत धन्यवाद। Thank you, Adaraniya Pradhan Mantri ji, for being part of our journey to this success. And let me take this opportunity to thank the people behind this mission. The project director of Chandrayaan 3, he is here. Veera Muthuvel, congratulations to you. The associate project director, Kalpana, and the mission operations director, Srikanth. And the satellite was built at your house satellite center, Shankar and the director. It's a great moment of happiness on behalf of team. It gives me immense satisfaction on achieving this goal as a project director of this mission. The entire mission operations right from launch till landing happened flawlessly as per the timeline, and we became the 4th country to land to demonstrate the soft landing onto the moon surface, and we became the first country to go to near to the south pole of the moon. I take this opportunity to thank navigation, guidance and control team, propulsion team, sensors team and all the mainframe subsystems team who have brought success to this mission. I also take the opportunity to thank the Critical Operations Review Committee for thoroughly reviewing the mission operations right from launch till this date. The target was on spot because of the review process. I also thank the ISRO higher management, right from Chairman ISRO, Director URSC and all the center directors and higher ISRO officials. And finally, my thanks to the Chandrayaan 3 project executives spread across the ISRO centers. Thank you. Mission Director Srikanth. It gives me an immense pleasure to be part of Chandrayaan 3 and acting as Mission Director. I would like to thank each and every team member who has supported in carrying out all the mission operations flawlessly, and I would like to thank my senior management, Chairman ISRO, Director URSC, my senior colleagues and my team members for carrying out and supporting all the things carrying out in a proper way. Thank you very much. Associate Project Director Kalpana. Good evening to all. This will remain the most memorable and the happiest moment for all of us, for our team Chandrayaan 3. We have achieved our goal flawlessly. From the day we started rebuilding our spacecraft after Chandrayaan 2 experience, it has been breathe in, breathe out Chandrayaan 3 for our team. And starting from the reconfiguration to all the special tests and the simulations we have conducted meticulously, and this has been possible only because of our immense effort from our Chandrayaan 3 team, and of course with the guidance from our Chairman ISRO, our directors and all our experts. With all this, it has been possible
Thank you one and all. Thank you for all the minutest help which has been provided from all the areas of departments. Thank you. Thank you. Now, Chandrayaan 3 is a result of the work done by thousands of scientists, engineers, our staff and industries and support team across ISRO and other places, other institutions. And Shankaran has been the lead of the center which integrated all of these efforts in the last so many years. So I request him to speak on behalf of all of you. Thank you very much for the affection that has been displayed today now. Today, we have achieved what we set out to achieve in 2019. It was delayed by about 4 years, but we have done it. When Chandrayaan 3 was launched, after the separation of the spacecraft from launch vehicle, I said, I will speak the rest of the things after the soft landing. So here I will take a couple of minutes to tell the tremendous amount of effort that has been put in by the entire project team. When I say project team, it is not just only the project director and associate project director. Of course, they are the face of the project. They have been living, sleeping, eating, breathing Chandrayaan for the last 4 years. They have been supported by such a large number of people, particularly in the navigation, guidance and control area, propulsion system. This area, the amount of effort that has been put by people, the number of simulations that have been done, the number of reviews they have gone through, the amount of criticism they faced and overcome that. It is, as a person who has been watching this for the last 4 years along with them, my heart goes out for them. The amount of effort is tremendous. That is what ISRO is all about. That is what our organization has taught us to do. Now today, this success has put us even more higher responsibility, as the Honorable Prime Minister was telling, because we have set the bar now so high. Nothing less spectacular than this is going to be inspiring for any of us in the future. So as the Honorable Prime Minister mentioned, we will be now looking at putting the man in space, putting a spacecraft around Venus and landing a craft in Mars. Work on all these activities are going on for a few years. And this success today will inspire us and will spur us to take those efforts even more strongly so that we will make our country proud again and again and again. Thank you very much for every one of you who have directly or indirectly participated in this mission, encouraged us, intentionally or unintentionally helped us in all for every one of you. A big thank you, because even casual remark, an unintended point can help a person who is striving to reach a goal. The person who is making that remark may not have meant it that way, but sometimes it can ignite that's why I said that even unintended help is very, very, very welcome, and we are very, very thankful for that. Thank you, Team ISRO, for supporting all of us. The amount of affection we received when this mission came into this final stage, the number of people who gave us confidence that nothing can go wrong and this is going to be successful. In fact, I was not that much confident, because we have seen a couple of times issues.
because I know very well as a person who has been doing in this domain for 36 years, I know there are thousands of things. Any of that can anytime go wrong and derail. But so many of the people, because that I only see as the reflection of the effort we have put, that people are so happy to see this effort and they want us to succeed. It is not that they know that we are going to succeed. The people want us to succeed. So thank you very much for everyone for your love and affection. We will continue to do our best and make our flag fly, ISRO's as well as India's flag fly high. Thank you very much. Honorable Prime Minister called me and conveyed his greetings to each one of you and your family for the wonderful work you did in ISRO. So thanks are to him for the support that he is giving to us for missions like Chandrayaan 3 and the missions that are in the offing. I think that's a great word of comfort that we are receiving for pursuing the inspirational work that we are doing for the nation. I want to tell you, and I want to thank you also for each and everyone who prayed with us in the last many days, who wanted this success to happen in ISRO. I thank all those people all around the country and maybe beyond the country for their blessings and wishes and affection that he has given to each one of us for doing this work for the last so many years. I want to specifically thank some senior people who have been standing with us, especially the name of Kiran Kumar sir and Mr. Kamalakar, Sri Koteshwar Rao. They have been helping so much. They were part of the team to help them to get the confidence and get the reviews done to ensure that nothing goes with any mistakes. And of course, this is not the work of us alone. This is a work of a generation of ISRO leadership and ISRO scientists. And this is a journey we started in Chandrayaan 1, continued in Chandrayaan 2, and Chandrayaan 2 craft is still working and doing a lot of communication work with us. And all the team that contributed to building Chandrayaan 1 and Chandrayaan 2 should be remembered and thanked while we celebrate Chandrayaan 3. And this is an incremental progress and definitely a great, huge one it is. And thank you so much for all the support and work that you have done. Thank you. Of Chandrayaan, I believe, is also a major achievement for the whole of humankind. It shows how India has harnessed its rich traditional knowledge base along with modern science in the service of humanity. तो राष्ट्रपति द्रौपदी मुर्मू को आपने सुना, उन्होंने बधाई दी है इसरो को, वैज्ञानिकों को। আৰু কেনে
কেনেকুৱা ধৰণৰ এটা মুহূৰ্ত সেইখিনি ঠাইত কণ্ট্ৰল ৰুমত থকা প্ৰতিগৰাকী ব্যক্তিয়ে যি ধৰণৰ আনন্দ তেওঁলোকে অনুভৱ যি ধৰণৰ আনন্দ তেওঁলোকে অনুভৱ কৰিছে সেয়া এই ছবিখিনি দেখি হয়তো প্ৰতিগৰাকী দৰ্শকে উপলব্ধি কৰিছে প্ৰতিগৰাকী দৰ্শকেও হয়তো সেই ধৰণে ভাবিছে যে ভাৰতৰ এই সফলতা কিমান ডাঙৰ কি বিশাল এক সফলতা জোনবাৰ বুকুত অৱতৰণ আৰু ইয়াৰে সৈতে ভাৰত চতুৰ্থখন দেশ হৈ পৰিল পৃথিৱীৰ যিয়ে জোনবাইত অৱতৰণ কৰিছে চন্দ্ৰপৃষ্ঠত ল্যান্ড কৰিছে কিন্তু তাতকৈ ডাঙৰ কথা চন্দ্ৰপৃষ্ঠৰ নেদেখা যিটো ভাগ দক্ষিণ মেৰুত কি আছে তাত কেনেকুৱা ধৰণৰ পদাৰ্থ থাকিব কি মৌল থাকিব এইখিনি ইয়াৰ পূৰ্বে কোনেও সেই দক্ষিণ মেৰুত অৱতৰণ কৰা নাছিল ভাৰত হৈ পৰিছে প্ৰথমখন পৃথিৱীৰ দেশ যিয়ে চন্দ্ৰৰ দক্ষিণ মেৰুত অৱতৰণ কৰিছে এটা যথেষ্ট প্ৰত্যাহ্বান অতিক্ৰমী সেই দক্ষিণ মেৰুত অৱতৰণ কৰি ইতিমধ্যে চন্দ্ৰযান ৩য় ছফ্ট লেণ্ডিঙেৰে প্ৰথমটো যি ডাঙৰ এটা পদক্ষেপ সেয়া ইছৰৰ বাবে ক'ব লাগিব সেয়া সফলতাৰে কৰি দেখুৱাইছে আৰু ইয়াৰ পিছত এতিয়া প্ৰজ্ঞান সেইখিনি সময়লৈকে অপেক্ষা যেতিয়া লেণ্ডিঙৰ পিছত এতিয়া লাহেকৈ এই লেণ্ডাৰ বিক্ৰমৰ পৰা ওলাই আহিব 6টা চকাযুক্ত প্ৰজ্ঞান ৰোভাৰ আৰু এই মুহূৰ্তত যিহেতু বিশেষজ্ঞ সকল আছে আমাৰ ষ্টুডিঅ'ত আমাৰ সৈতে সংযুক্ত হৈছে পাৰ্থ কেনেকুৱা ধৰণৰ মুহূৰ্ত এটা ইছৰৰ কণ্ট্ৰল ৰুমৰ কি ধৰণৰ এটা মুহূৰ্ত আমি অনুমান তেওঁলোকৰ হাঁহি দেখিয়ে কৰিব পাৰোঁ হাত চাপৰি বজাইছে আৰু বাকীখিনি প্ৰধানমন্ত্ৰীয়ে খুব গুৰুত্বপূৰ্ণ কথা আজিও উল্লেখ কৰিছে লগতে গীতাশ্ৰী ভাৰতবৰ্ষৰ কাৰণে ভাৰতবৰ্ষৰ মহাকাশ বিজ্ঞানৰ কাৰণে এটা বিৰল মুহূৰ্ত প্ৰধানমন্ত্ৰীয়ে কৈছে যে এয়া মানৱতাৰ জয় এয়া বিজ্ঞানৰ জয় যি জ্ঞান বিজ্ঞান আহৰণ কৰা হ'ব যি সত্যৰ সন্ধান কৰা হ'ব সেই সত্য সেই বিজ্ঞানে উপকৃত কৰিব সমগ্ৰ মানৱ জাতিক সমগ্ৰ বিশ্বক আমি সমৃদ্ধ হ'ম আমি গম পাম চন্দ্ৰৰ সেই নেদেখা পৃষ্ঠটোত কি আছে আমি গম পাম আৰু ভাৰতবৰ্ষৰ যি সফলতা 4খন দেশৰ তালিকাত 3খন প্ৰথমতে আছিল 4খন দেশৰ তালিকাত ভাৰতবৰ্ষ অন্তৰ্ভুক্ত হ'ল অৰ্থাৎ ভাৰতবৰ্ষই সফলভাৱে চন্দ্ৰপৃষ্ঠত অৱতৰণ কৰাব পাৰিলে সেই যানখন বিক্ৰম নামৰ যানখন এই মুহূৰ্তত যিসকল বিজ্ঞানী সমগ্ৰ প্ৰক্ৰিয়াটোৰ সৈতে জড়িত কাৰণ আজি বিজ্ঞানৰ জয় যাত্ৰা আৰম্ভ হৈছে বা বিজ্ঞানৰ জয় হৈছে সেইসকল বিজ্ঞানীক ইতিমধ্যে ইছৰৰ মুৰব্বীজনে তেওঁলোকৰ নাম লৈছে কৰ্মৰত বিজ্ঞানীসকল প্ৰজেক্ট ডিৰেক্টৰ মুদগল এছ'চিয়েট প্ৰজেক্ট ডিৰেক্টৰ কল্পনা মিছন ডিৰেক্টৰ শ্ৰীকান্ত আৰু ইউ.আৰ. ৰাও ছেটেলাইট চেণ্টাৰৰ ডিৰেক্টৰ শংকৰণৰ নাম লৈছে আৰু সমান্তৰালকৈ চন্দ্ৰযান 1ৰ সৈতে যিসকল বিজ্ঞানী জড়িত হৈ আছিল চন্দ্ৰযান 2ৰ সৈতে যিসমূহ বিজ্ঞানী জড়িত হৈ আছিল তেওঁলোককো স্মৰণ কৰিছে সকলো বিজ্ঞানী বিভিন্ন সময়ৰ বিভিন্ন প্ৰজন্মৰ সকলো বিজ্ঞানীৰ এই শ্ৰেয় আজিৰ দিনটোত আমি দিব লাগিব সেয়া বিক্ৰম সাৰাভাই হওক ডুপি ৰামচন্দ্ৰন ৰাওৱে হওক বা অন্যান্য যিসকল বিজ্ঞানী কে কস্তুৰী ৰংগন জি মাধৱন নায়াৰ সকলোৱে সেই আজিৰ যি বিৰল মুহূৰ্ত সেই বিৰল মুহূৰ্তৰ কাৰণে সকলোকে আমি শ্ৰেয় দিব লাগিব অতিথিসকল আছে কি অনুভৱ জানিব বিচাৰিম বৰা ডাঙৰীয়া অনুভৱ অতিশয় সুন্দৰ যিটো উৎকণ্ঠাৰে বাট চাই ৰৈ আছিলোঁ সেই উৎকণ্ঠাটো আমাৰ উৎফুল্লিতলৈ পৰিৱৰ্তিত হৈছে আৰু এটোতে সমগ্ৰ দেশবাসীৰ লগতে আমিও যথেষ্ট আনন্দিত আৰু সকলো বিজ্ঞানীকে সকলোকে আমি সম্বৰ্ধনা জনাইছোঁ আমি আমাৰ ফালৰ পৰা গতিকে এইটো এটা সকলে যুগান্তকাৰী পদক্ষেপ আৰু যিটো দেখিবলৈ পাইছোঁ যে আমি যিটো চাই আছোঁ যে যিটো টেক্সট বুক প্ৰিচিশ্যন বুলি কয় প্ৰক্ষেপণৰ পৰা অৱতৰণলৈকে 6টা 4 মানে 6টা 4 6টা বাজি 4 মিনিট বুলি কৈছে আৰু 6টা বাজি 4 মিনিটত 6টা 4 মিনিটত হৈছে কিন্তু ইমান টেক্সট বুক প্ৰিচিশ্যনত যিটো এতিয়ালৈকে এটা ফ্ললেছ নট এ ছিংগল হিচ গতিকে এইটো যিটো ইছৰৰ বিজ্ঞানীসকলে কৰি দেখুৱাইছে এইটো শিকিবলগীয়া পৃথিৱীও শিকিবলগীয়া এইটো নহয় যে শিকিবলগীয়া একো নাই গতিকে এইটো এটা শিকিবলগীয়া পদক্ষেপ হয় ছয়নিকা আচলতে যিটো আমি উৎকণ্ঠাৰে বাট চাই আছিলোঁ যিটো উৎকণ্ঠাৰে আমি গোটেই তেওঁলোকৰ লেণ্ডিং প্ৰচেছটো অবজাৰ্ভ কৰি আছিলোঁ আৰু শেষত যেতিয়া আমি সঁচাকৈ সেই ছফ্ট লেণ্ডিংটো হোৱা নিজ চকুৰে দেখা পাইছোঁ এই খুবেই মানে আনন্দদায়ক মুহূৰ্ত গোটেই দেশবাসীৰ কাৰণে আমাৰ কাৰণেও এটা গৌৰৱৰ মুহূৰ্ত হয় যথেষ্ট গুজবাম্পছ আহি যোৱা এটা মুহূৰ্ত শিহৰণকাৰী মুহূৰ্ত গীতাশ্ৰী দেশৰ কাৰণে গৌৰৱৰ মুহূৰ্ত আৰু চাগৈ বিভিন্ন লোকৰ প্ৰতিক্ৰিয়া আহি আছে হয় নিশ্চয়কৈ পাঠ আমি পুনৰবাৰ আমি কম কেইটামান গুৰুত্বপূৰ্ণ কথা ভাৰতৰ ইয়াত 3য়টো চন্দ্ৰ মিছন 2য়টো চন্দ্ৰ মিছনত আমি এই লেণ্ডাৰ আমি অৱতৰণ কৰাব পৰা নাছিলোঁ আৰু সেই দিশৰ পৰা আমাৰ চন্দ্ৰযান 2ৰ প্ৰথম চন্দ্ৰযানে সফলতাৰ মুখ দেখিছিলে চন্দ্ৰযান 2 তাত উজুতি খাইছিলে কিন্তু চন্দ্ৰযান 2ৰ অৰ্বিটাৰে কিন্তু এতিয়াও বহুখিনি মূল্যৱান তথ্য যুগুত কৰি আছে এতিয়াও সেয়া সক্ৰিয় হৈ আছে আৰু এতিয়া আজিৰ দিনটো ইতিহাসৰ পাত লুটিয়ালে স্পেচ সায়েন্সৰ ভাৰতৰ নামটো জিলিকি থাকিব ভাৰতৰ নাম জিলিকি থাকিব
কিয়নো আজি চন্দ্ৰৰ বুকুত পৃথিৱীৰ চতুৰ্থখন দেশ হিচাপে ভাৰতে চন্দ্ৰৰ বুকুত অৱতৰণ কৰিবলৈ সক্ষম হৈছে ইছৰোৱে লিখিছে ইতিহাস ভাৰতে ৰচিছে এটা সোণালী ইতিহাস আমি গোটেইখিনি খবৰ আমি জনাই গৈ থাকিম এইখিনিতে এটা চমু বাণিজ্যিক বিৰতি লৈছো বিৰতিৰ সময় সাধারণ স্টিল এনেকৈ পরে মাইথন স্টিল এনেকৈ পরে ধমকৈ আল হেল্ডি কম্পিটিশ্যন চলিছিল কোল্ড ৱাৰ চলি আছিলে গতিকে এখন দেশে যদি এখন যান পঠিয়ায় তাৎক্ষণিকভাৱে আনখন দেশে আন এখন যান পঠিয়াইছিল লুনাৰ টুৰ জৰিয়তে সোভিয়েট ইউনিয়নে সেই অভিযান আৰম্ভ কৰিছিল লুনাৰ টুৰ জৰিয়তে অভিযান আৰম্ভ কৰিছিল লুনা 25ত তেওঁলোক উপনীত হৈছে আৰু 25 সফল হোৱা নাই 24খন আকৌ বহুত আগতে পঠিয়াইছিল লুনা 24খন পঠিয়াইছিল 1976 চনৰ 25খন পঠিয়ালে সিদিনা প্ৰায় 50 বছৰ পূৰ্বে লুনা 24 পঠিয়াইছিলে নহয় জানো 76 চনত পঠিয়াইছিলে প্ৰায় 50 বছৰ পূৰ্বে পঠিয়াইছিলে লুনা 25 প্ৰেৰণ কৰিলে সফলভাৱে অৱতৰণ কৰিব নোৱাৰিলে আৰু 63 পৰা 76ৰ ভিতৰত 42 বাৰ তেনে ধৰণৰ অভিযান চলোৱা হৈছিল 21 বাৰহে সাকসেসফুল হৈছিল কিন্তু 2013 পৰা এতিয়ালৈকে জয়ন্ত 10 বছৰত কেৱল চীনদে সফল হৈছে তিনিখন পঠিয়াইছে চাং E3 চাং E4 চাং E5 2013 2019 2020 তিনিখন কিন্তু সফল হৈছে তাৰ বাদে চন্দ্ৰযানটো বিফল হৈছে বিআৰচিত ইজৰাইলে পঠিয়াইছিল বিফল হৈছে জাপানে হাকিটো আৰ পঠিয়াইছিল সেয়া বিফল হৈছে গতিকে যথেষ্ট প্ৰত্যাহ্বান আছে জয়ন্ত পাৰ্থই আমাক ইতিমধ্যে আমাক জনাইছে যে ইতিহাস চন্দ্ৰপৃষ্ঠত অভিযানৰ যে ইতিহাস কাৰণ এটা কৌতূহল আছে যে চন্দ্ৰপৃষ্ঠত আচলতে কি আছে কি নাই চন্দ্ৰপৃষ্ঠ প্ৰাণীৰ বাবে উপযোগী নেকি এটা সময়ত মানুহৰ বাসোপযোগী হৈ উঠিব নেকি চন্দ্ৰপৃষ্ঠ এনেকুৱা ধৰণৰ নানা কৌতূহল আছে আৰু এই অন্তহীন কৌতূহলৰ বাবে অন্তহীন গৱেষণা চলি আছে অন্তহীন অভিযান এখনৰ পিছত আনখন দেশে চলাই গৈছে ইতিমধ্যে পাৰ্থই আমাক জনাইছে যদি সোভিয়েট ইউনিয়ন তেতিয়া সোভিয়েট ইউনিয়ন এতিয়া ৰাছিয়া আমি কথা কওঁ জন 5 বুলি এখন যান প্ৰেৰণ কৰিছিল য'ত প্ৰথমে প্ৰাণী প্ৰেৰণ কৰিছিল এটা কাছ প্ৰেৰণ কৰি এক ইতিহাস সৃষ্টি কৰিছিল নহয় জানো হয় সেই তেন ধৰণৰ প্ৰয়োগবোৰ সেই দুখন দেশে কৰিছিল আৰু মই কৈ আছো সেই সময়ত কোল্ড ৱাৰ চলি আছিল যদি কোনোবাই কুকুৰ যদি মহাকাশলৈ প্ৰেৰণ কৰিছে কোনোবাই কাছ মহাকাশলৈ প্ৰেৰণ কৰিছে আৰু তেতিয়া মন কৰিব 76ৰ পৰা 60 বা 70ৰ দশকত প্ৰযুক্তিবিদ্যা আজিৰ নিচিনা শক্তিশালী বা আজিৰ নিচিনা এডভান্স নাছিলে তৎসত্ত্বেও সেই সময়ত 20 বাৰ তেনে ধৰণৰ সফল তাৰে সফট লেন্ডিং কৰিছে সেই বিশেষকৈ মাৰ্কিন যুক্তৰাষ্ট্ৰৰ ৰাছিয়াই নীল আৰ্মষ্ট্ৰং আছিল বিশ্বৰ প্ৰথমজন ব্যক্তি যিয়ে চন্দ্ৰপৃষ্ঠত খোজ কঢ়াৰ গৌৰৱ অৰ্জন কৰিছিল সেয়াও জুলাই মাহত আৰু তেতিয়া কোৱা হৈছিল এটা সৰু ষ্টেপ কিন্তু এটা ডাঙৰ এটা জাম্প মানৱ জাতিৰ কাৰণে বুলি তেতিয়া অভিহিত কৰা হৈছিল যদি আমি পুনৰ প্ৰত্যাহ্বানৰ কথালৈ আহোঁ প্ৰত্যাহ্বান যথেষ্টখিনি আছে প্ৰথমটো প্ৰত্যাহ্বান আপুনি ক'লে ডি বুষ্টিঙৰ যি স্পীড যি গতিবেগ সেই গতিবেগ কম কৰিব লাগিব কাৰণ স্বাভাৱিকতে তীব্ৰ গতিত যদি যিকোনো এটা বস্তু পৃথিৱীৰ পৃষ্ঠত পৰে সেই বস্তুটো ভাঙি চুৰমাৰ হৈ যাব ঠাণ্ডমান হৈ যাব গতিকে চন্দ্ৰপৃষ্ঠত যদিও মধ্যাকৰ্ষণ চন্দ্ৰপৃষ্ঠত নাই বা পৃথিৱীতকৈ কম চন্দ্ৰপৃষ্ঠত এটা বিশেষ বা এটা কম তীব্ৰ গতিতহে কি এটা পদাৰ্থ এটা সাবষ্টেন্স চন্দ্ৰপৃষ্ঠত পৰিবগৈ লাগিব তেতিয়াহে সফট লেন্ডিং হ'ব নতুবা যদি সেই স্পীডতকৈ যদি সেই গতিবেগতকৈ যদি বেছি গতিবেগত চন্দ্ৰপৃষ্ঠত কিবা এটা পৰে সেইটো ভাঙি চুৰমাৰ হোৱাটো সাধাৰণ বিজ্ঞান সকলোৱে জানে যে তাৰ কাৰণে ডি বুষ্টিং কৰাটো এটা চ্যালেঞ্জ যথেষ্ট ওজন 3800 কিলোগ্ৰাম ওজন নহয় জানো 3800 কিলোগ্ৰাম বিক্ৰমখনৰ ওজন বিক্ৰমখনত সোমাই আছে প্ৰজ্ঞানখনৰ ওজন খুব সম্ভৱ 36 কিলোগ্ৰাম মান হ'ব প্ৰজ্ঞানখনে সেই যিবোৰ আপুনি বিভিন্ন প্ৰয়োগৰ কথা কৈ আছে সেই প্ৰয়োগবোৰ সাইন্টিফিক এক্সপেৰিমেন্টবোৰ কৰিব গতিকে তেনে ক্ষেত্ৰত ডি বুষ্টিং এটা খুব প্ৰত্যাহ্বানমূলক এক্সাৰসাইজ বিশেষকৈ ভাৰতবৰ্ষৰ এবাৰ চন্দ্ৰযান 2ৰ পৰা বহুখিনি শিক্ষা গ্ৰহণ কৰিলে চন্দ্ৰযান 2ক যিখিনি ভুল কৰিছিল সেইখিনি এবাৰ শুধৰাইছে আৰু বিভিন্ন প্ৰণালী সংস্থাপিত কৰা হৈছে যদি 1 নম্বৰ প্ৰণালীটো বিফল হয় 2 নম্বৰ প্ৰণালীটো সেই স্থান ল'ব প্ল্যান বি প্ল্যান সি ইত্যাদি কৰা হৈছে সিস্টেম 1 সিস্টেমটো সেই ধৰণৰ নাম দি বিভিন্ন সিস্টেম সংস্থাপিত কৰা হৈছে এটা সিস্টেম যদি ফেইল হয় আনটো সিস্টেমে টেক ওভাৰ কৰিব গতিকে ভুল হোৱাৰ চান্স এবাৰ কম প্ৰযুক্তিৰ বৃহৎ পৰিৱৰ্তনৰ কথা আপুনি উল্লেখ কৰিছে স্বয়ংক্ৰিয় কেইবাটাও কেমেৰা আছে হাই ৰিজলিউশ্যন তাত সেন্সৰ সংযুক্ত কৰা হৈছে হাই ৰিজলিউশ্যন কেমেৰা তাত সংস্থাপন কৰা হৈছে এটা বিশেষ লেজাৰ কেমেৰাৰ কথাও আমি ইতিমধ্যে জানিব পাৰিছিল পাৰ্থ ইতিমধ্যে আমাক জনাই আহিছিলে বিশেষ কেমেৰাত সেই ধৰণৰ কেমেৰা সংস্থাপিত কৰা হৈছে কেমেৰাই আৰু আপুনি কৈ আছে প্ৰথমবাৰৰ কাৰণে যদি সফলতাৰে অৱতৰণ হয় প্ৰথমবাৰৰ কাৰণে দক্ষিণ মেৰুত চন্দ্ৰৰ দক্ষিণ মেৰুত অৱতৰণ কৰিব আপুনি কেমেৰাৰ কথা কৈ আছে বিভিন্ন তেনে ধৰণৰ কেমেৰা সংস্থাপিত হৈছে সেই কেমেৰাবোৰৰ বিষয়ে ইছৰোৰ মুৰব্বীসকলে বা বিশেষজ্ঞসকলে বিভিন্ন সময়ত জনাই আছে মই আজিৰ দিনটোত এটা কেমেৰাৰ বিষয়ে চৰ্চিত হৈছে ইছৰোৱে এটা টুইট কৰিছিল 9:30 মান বজাত
কেমেৰাটোৰ নাম হৈছে লেণ্ডাৰ হেজাৰ্ড ডিটেকশ্যন এণ্ড এভইডেন্স কেমেৰা LHDAC এই কেমেৰাটোৱে কিছু ছবি লৈছে আৰু কিছু ছবি চন্দ্ৰপৃষ্ঠৰ সেই সাইডটো লৈছে যিটো সাইডৰ যি পৃষ্ঠৰ যিটো পৃষ্ঠ পৃথিৱীৰ পৰা খালি চকুৰে দেখা পোৱা নাযায় মই কৈছো অনাবৃষ্কিত অঞ্চল বা বিভিন্ন সময়ত সেই স্থানলৈ কেমেৰা প্ৰেৰণ কৰা হৈছে কেমেৰাই সেই পৃষ্ঠৰ ফটো লৈছে কিন্তু আমি পৃথিৱীৰ পৰা যেতিয়া খালি চকুৰে চন্দ্ৰটোলৈ চাওঁ আমি সেই পৃষ্ঠটো দেখা নাপাওঁ কাৰণ চন্দ্ৰ নিজৰ কক্ষপথত এনেভাৱে ঘূৰে আৰু পৃথিৱী নিজৰ কক্ষপথত এনেভাৱে ঘূৰে চন্দ্ৰটোৰ পৃথিৱীৰ যিকোনো প্ৰান্তৰ পৰা চন্দ্ৰটোৰ এটাই পৃষ্ঠ দেখা পোৱা যায় গতিকে সেই অনাবৃষ্কিত পৃষ্ঠটো বা সেই যিটো পৃষ্ঠ পৃথিৱীৰ পৰা নেদেখি সেই পৃষ্ঠটোক দেখাৰ উপায় একমাত্ৰ সেই যানবোৰৰ লগত যোৱা কেমেৰাসমূহে ফটো লৈ সেই পৃষ্ঠটোৰ ফটো পৃথিৱীলৈ প্ৰেৰণ কৰে ৰিচিভিং ইউনিটলৈ প্ৰেৰণ কৰে আৰু এই LHDAC নামৰ কেমেৰাটোৱে ইছৰোৱে জনোৱা মতে বিভিন্ন ফটো লৈছে চন্দ্ৰপৃষ্ঠৰ সেই পৃষ্ঠটোৰ যিটো পৃষ্ঠক আমি খালি চকুৰে নেদেখো আৰু দক্ষিণ মেৰুৰ সেই পৃষ্ঠটোৰ সেই সাইডটোৰ দক্ষিণ মেৰুৰ আৰু বিচাৰি আছে নিৰাপদ স্থান ক'ত সফট লেণ্ডিং কৰিব পাৰি কাৰণ বেছি সময় নাই গতিকে সেই নিৰাপদ স্থান ডিটেক্ট কৰাৰ পিছতে সফট লেণ্ডিং কৰিব News headlines আগবঢ়াইছে Sigma's Everyday Spices ইতিহাস ৰচনা কৰি চন্দ্ৰপৃষ্ঠৰ অৱতৰণ চন্দ্ৰযান 3 বিশ্বৰ বুকুত ভাৰতক জিলিকাই ইছৰোৱে গঢ়িলে অভিলেখ চন্দ্ৰত সফল অভিযান চলোৱা দেশৰ তালিকাৰ ৪ৰ্থ স্থানত খোদিত হ'ল ভাৰতৰ নাম বিশ্বক চমকিত কৰি সবাতোকৈ কম খৰচত ভাৰতে চন্দ্ৰত উৰুৱালে ত্ৰিৰংগ পতাকা লুনা 25ৰ পতনৰ বিপৰীতে অভূতপূৰ্ব সাফল্যৰ চানেকিৰে মহাকাশত ভাৰতৰ জয়গান চন্দ্ৰযান 3 জুনবাই বুকুত অৱতৰণৰ লগে লগে দেশ জুৰি উঠিল আনন্দৰ উল্লাসৰ লহৰ দেশৰ কোটি কোটি লোকে উপভোগ কৰিলে ঐতিহাসিক মুহূৰ্তৰ দৃশ্য দেশৰ জনগণৰ আনন্দৰ সৈতে দক্ষিণ আফ্ৰিকাৰ পৰা সামিল হ'ল প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী মিজোৰামৰ আইজলত ভয়ংকৰ দুৰ্ঘটনা নিৰ্মীয়মান ৰেলৰ দলং খহি 17জন শ্ৰমিকৰ মৃত্যু এতিয়াও ঘটনাস্থলীত আবদ্ধ 30ৰ পৰা 40জন শ্ৰমিক ঘটনাক লৈ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ শোক প্ৰকাশ সাউথ আফ্ৰিকাৰ জোহান্সবাৰ্গৰ পৰা প্ৰধানমন্ত্ৰী মোদীয়ে দেশবাসীক জনালে অভিনন্দন ভিডিঅ' কনফাৰেন্স যোগে ইছৰোৰ সৈতে যোগাযোগ মোদীৰ ঐতিহাসিক মুহূৰ্তক লৈ গৌৰৱান্বিত দেশৰ প্ৰধানমন্ত্ৰীগৰাকী News headlines আগবঢ়াইছে Sigma's Everyday Spices অৱশেষত ভাৰতৰ চন্দ্ৰজয় নমস্কাৰ স্বাগতম জনাইছো প্ৰাইম টাইম 18লৈ মই ৰশ্মিতাই সবাতোকৈ আজি ঐতিহাসিক ক্ষণৰ সাক্ষী হৈ ৰ'ল সমগ্ৰ দেশবাসী সমগ্ৰ বিশ্ববাসী ভাৰতৰ ইতিমধ্যে চন্দ্ৰজয় চন্দ্ৰপৃষ্ঠত চন্দ্ৰযান 3ৰ সফল অৱতৰণ চন্দ্ৰৰ দক্ষিণ মেৰুত অৱতৰণ কৰিলে চন্দ্ৰযান 3য়ে সন্ধিয়া 6:04 চন্দ্ৰযান 3ৰ সফল অৱতৰণ জুনবাই দেশত ইছৰোৱে গঢ়িলে অভিলেখ ইতিহাস ৰচনা কৰি ভাৰতৰ চন্দ্ৰজয় চন্দ্ৰপৃষ্ঠত অৱতৰণ কৰা ভাৰত হ'ল চতুৰ্থখন ৰাষ্ট্ৰ আৰু চন্দ্ৰযান 3ৰ সফল অৱতৰণক লৈ এতিয়া সমগ্ৰ দেশবাসী এনেদৰে উৎফুল্লিত হৈ পৰা পৰিলক্ষিত হৈছে বিশেষকৈ ইছৰোৰ বিজ্ঞানীসকল যিসকলে দিনে ৰাতি একাকাৰ কৰি এই মুহূৰ্ত বাস্তৱত ৰূপায়িত কৰিবলৈ সক্ষম হৈছে সেই সকল বিজ্ঞানীৰ মাজত দেখিবলৈ পোৱা গ'ল আনন্দৰ বন্যা দক্ষিণ আফ্ৰিকাৰ পৰা দেশবাসীক অভিনন্দন জনালে প্ৰধানমন্ত্ৰী মোদীয়ে চন্দ্ৰৰ বুকুত জিলিকি উঠিল ভাৰতৰ ত্ৰিৰংগা আৰু ইছৰোৰ লোগো এই ঐতিহাসিক ক্ষণৰ সাক্ষী হৈ ৰ'ল সমগ্ৰ বিশ্ববাসী আৰু এফালে ইছৰোৰ যিসকল বৈজ্ঞানিক যিসকলে দিন ৰাতি একাকাৰ কৰি এই ঐতিহাসিক ক্ষণৰ সাক্ষী কৰাবলৈ সক্ষম হ'ল বাস্তৱ ৰূপ দিবলৈ সক্ষম হ'ল সমান্তৰালভাৱে এনেদৰে ত্ৰিৰংগা পতাকা তাত খোদিত কৰিবলৈ সক্ষম হ'ল আৰু প্ৰধানমন্ত্ৰী মোদীয়েও এনেদৰে ইছৰোৰ বিজ্ঞানীসকলক তেওঁ অভিনন্দন জ্ঞাপন কৰে সমগ্ৰ দেশবাসীকে অভিনন্দন জ্ঞাপন কৰিছে আৰু ইতিহাস ৰচনা কৰি ভাৰতে চন্দ্ৰজয় ইতিহাস ৰচনা কৰিলে ইতিমধ্যে ভাৰতে আৰু ইয়াৰে সাক্ষী হৈ ৰ'ল সমগ্ৰ দেশবাসী আৰু এই মুহূৰ্তত অসম জাতীয় বিদ্যালয়ত উপস্থিত আছে আমাৰ জ্যেষ্ঠ সাংবাদিক ৰাজু বৰুৱা ৰাজু আপোনাৰ সৈতে সংযুক্ত হৈছো অৱশেষত ইতিহাসত নাম খোদিত কৰিলে ভাৰতে ভাৰতৰ চন্দ্ৰজয় জাতীয় বিদ্যালয়ত উপস্থিত আছে কেনে পৰিৱেশ কি উৎসাহ ছাত্ৰ ছাত্ৰীসকলৰ মাজত চাওক ঐতিহাসিক ক্ষণ আছিলে আৰু এটা ঐতিহাসিক যেহেতু দিন আৰু এই ইতিহাস ৰচিছে ভাৰতে আৰু চন্দ্ৰত
জয় কৰিছে ভাৰতে। গতিকে এই মুহূৰ্তত আমি জাতীয় বিদ্যালয়ত আছোঁ আৰু জাতীয় বিদ্যালয়ৰ ছাত্ৰ ছাত্ৰীসকলে যেতিয়া যিটো ঐতিহাসিক ক্ষণ আছিলে তেতিয়াই সকলোৰে মাজত এক উৎসৱমুখৰ পৰিৱেশ বিৰাজ কৰিছিল। কেনেকুৱা লাগিল চাই? ভাল লাগিছে। ভাল লাগিল নে নাই? লাগিছে, বহুত ভাল লাগিছে। লাগিছে চবৰে ভাল লাগিছে, শান্তি হৈছে, মোৰো ভাল লাগিছে। হয়, বহুত ভাল লাগিছে, বহুত আনন্দিত অনুভৱ কৰিছো। বহুত আনন্দ অনুভৱ কৰিছে। বহুত ভাল লাগিছে। ভাল লাগিছে? বহুত ভাল লাগিছে। ভাল লাগিল নে নাই? লাগিল। ভাল লাগিছে। ইফালে অকণমান আহিছো, ভাল লাগিল নে নাই? লাগিল। লাগিছে, বহুত ভাল লাগিছে। বহুত ভাল লাগিছে। ইফালে ভাল লগা নাই নেকি? লাগিছে। লাগিছে? কিমান ভাল লাগিল? বহুত ভাল লাগিছে। বহুত? কিমান বহুত? আগত এই চাম বুলি ৰৈ আছিলা? হয়। হা? হয়। চাম বুলি ৰৈ আছিলে। কি ক'বা? ভালকে চালা? ভালকে চালো, বহুত ভাল লাগিছে। বহুত গৌৰৱান্বিত হৈছো ভাৰতৰ প্ৰতি, ঈশ্বৰৰ প্ৰতি বহুত গৌৰৱান্বিত হৈছো মই। গৌৰৱান্বিত হৈছে তেওঁলোক। কেনেকুৱা লাগিল? অভিভাৱক আপোনালোক, গতিকে আপোনালোকৰ নিশ্চয় কণমানিটো চালে আজি? ভালেই লাগিছে। ভাল লাগিছে? হয় হয়, বহুত ভাল লাগিছে। আপোনালোকে চালে নাই? চালে। তেওঁলোকে চালে আৰু আমি অকণমান বাহিৰলৈ ওলাই গৈছো। সকলো এনেধৰণে এতিয়া বাহিৰলৈ ওলাই আহিছে যদিও তেওঁলোকৰ সেই পৰিৱেশ যিটো ক্ষণ আছিলে ঐতিহাসিক ক্ষণ, সেই ঐতিহাসিক ক্ষণৰ সাক্ষী হ'ল। কেনেকুৱা লাগিল? বঢ়িয়া লাগিল। বঢ়িয়া? কিমান বঢ়িয়া লাগিল? জীৱনত আজিলৈকে এনেকুৱা দেখা নাছিলো দৃশ্য, চাই বৰ ভাল লাগিল। বৰ ভাল লাগিল। থাকি যাব মনত আৰু? থাকি যাব মনত। বিৰাট ভাল লাগিছে। ভাল লাগিছে? হয়, বিৰাট ভাল লাগিছে। তেওঁলোকে কৈছে বিৰাট ভাল লাগিছে। কেনেকুৱা লাগিল? ভাল লাগিছে। ভাল লাগিছে? বহুত ভাল লাগিছে। বহুত ভাল লাগিছে। বহুত ভাল লাগিছে। ল'ৰা ছোৱালীবিলাকে গম পাইছে আৰু বস্তুটো। নিশ্চয় আমি কথা পাতি আছো। আপুনি কওক, আমি কেমেৰাও আছে, আমি ইফালে দেখুৱাই থাকিম। কেনেকুৱা লাগিল? চালে নে নাই? চালো, অতিকৈ ভাল লাগিছে। ভাল লাগিছে? সঁচাকে। তুমি কোন ক্লাছত পঢ়া? মই 8ত পঢ়ো। ক্লাছ 8ত? ইফালে? মই ভালে লাগিছে। ভাল লাগিছে? এয়া তিৰংগা, এয়া পকেটত তিৰংগা লৈ আছে আৰু স্কুলখনৰ ফালৰ পৰা কৈছে, অসম জাতীয় বিদ্যালয়ৰ ফালৰ পৰা কৈছে যে আপোনালোকে যি তিৰংগা লৈ আহিছিল, হাতত আপোনালোকে লৈছিল, সেইখিনি যাতে আপোনালোকে ঘৰলৈ ভালকৈ লৈ যায়। আৰু সেই ক্ষণত যেতিয়া ভাৰতে ইতিহাস ৰচিলে, চন্দ্ৰত ভাৰতে নাম খোদিত কৰিলে, সেই সময়তে প্ৰত্যেকেই সেই যি হৰ্ষোল্লাস